অসমখনৰ দুয়ো পাৰ উত্তৰ পাৰ দক্ষিণ পাৰ ইয়াত বহুকেইখন চহৰ আছে আৰু এই চহৰত আমি অতীজৰে পৰা ইয়াত বসবাস কৰি এইখন অসমৰ আমি বিভিন্ন জনগোষ্ঠী বিভিন্ন জনজাতিৰে পৰিপূৰ্ণ এখন ঠাই আৰু আমাক যিটো যোগসূত্ৰই আমাক সকলোকে বান্ধি ৰাখিছে আমাৰ আয়ুস ৰেখাডাল হৈছে ব্ৰহ্মপুত্ৰ নদীখন এই ব্ৰহ্মপুত্ৰ নদীৰ দুয়োপাৰে আমি বিভিন্ন ভাষা সাহিত্য সংস্কৃতিৰে এটা জাতি হৈ জীয়াই আছোঁ কিন্তু এই ব্ৰহ্মপুত্ৰ নদীখনৰ বাবে বাবে বাৰু আমি কিমানে চিন্তা কৰিছোঁ আমাৰ মূল ইয়াত এটা সভ্যতা গঢ়ি উঠাৰ পিছপিনে যিখন নদী সেই নদীখনৰ প্ৰতি আমাৰ কি কৰ্তব্য আছে আমি সেইখনক লৈ কিমান চিৰিয়াছ কিমানখিনি আমি কনচাৰ্ণ এইবিলাক প্ৰশ্নৰ উত্তৰ দিবলৈ এজন অসমীয়া যুৱক আগবাঢ়ি আহিছে তেখেতক আমি নিশ্চয় ওৰে জীৱন সোঁৱৰণ কৰিব লাগিব তেখেতৰ যিটো প্ৰচেষ্টা আমি সঁচাকৈ শলাগ ল'ব লাগিব মই তেখেতৰ পৰিচয়টো তেখেতৰ মুখেৰে আপোনালোকক দিবলৈ অনুৰোধ জনাইছোঁ আৰু তেখেতৰ জীৱন যাত্ৰা তেখেতৰ যি উপলব্ধি সেইসমূহ আমাৰ মাজত আমাৰ সৈতে শ্বেয়াৰ কৰিবৰ কাৰণে তেখেত আজি আমাৰ প্ৰাসংগিক পডকাষ্টত উপস্থিত হৈছে বুমণি গগৈ আৰু তেখেতে বৰ্তমানে যিটো পদক্ষেপ লৈছে এক জুন দুহেজাৰ চৌব্বিছ তাৰিখে তিনি হাজাৰ তিনিশটা প্লাষ্টিক বটল যি পানী খোৱা প্লাষ্টিক বটল আমি পেলোৱাই পেলাই দিওঁ সেই প্লাষ্টিক বটলেৰে তেত্ৰিছ ফুট দীঘল আৰু পাঁচ ফুট বহল এখন নাও সাজি তেওঁ ব্ৰহ্মপুত্ৰৰ বুকুত এক যাত্ৰা আৰম্ভ কৰিছে এক তাৰিখে ডিব্ৰুগড়ৰ পৰা তেখেতে এই যাত্ৰা আৰম্ভ কৰিছে আৰু তেখেতে এই যাত্ৰা তেৰদিনীয়া গুৱাহাটীলৈ তেওঁ তেৰ তাৰিখে গুৱাহাটী পাব লাগে আৰু ইয়াৰ দ্বাৰা তেওঁ কি ব্যক্ত কৰিব খুজিছে তেওঁৰ ইচ্ছা কি বা এনেধৰণৰ এটা বিষয় তেওঁৰ মনলৈ কেনেকৈ আহিল আমি জনাত তেওঁ এ বি চি ডি এক্সপ্ল'ৰেশ্যনৰ সৈতে জড়িত আৰু তাৰ মাজেৰেই তেওঁ আহি আজি এই পদক্ষেপটো হাতত লৈছে ইয়াত উপনীত হৈছে আমি তেখেতক আদৰণি জনাইছোঁ আৰু ধন্যবাদ তেখেতক সেই এ বি চি ডি এক্সপ্লৰেশ্যনৰ পৰা বৰ্তমানৰ এই পদক্ষেপটোলৈকে নিজৰ যিটো যাত্ৰা সেই যাত্ৰাটোৰ বিষয়ে আমাক ক'বলৈ ক'বলৈ অনুৰোধ জনাইছোঁ হয় মই মোৰ নামটো একচ চবেই বুমণি বুলিয়ে জানে কিন্তু অৰিজিনেল নামটো হৈ গ'ল ধীৰাজ বিকাশ গগৈ মই ডিব্ৰুগড়ত বৰপথাৰ দীঘলা গাঁও পিঅ' ৰাজাভেটা ডিষ্ট্ৰিক্ট ডিব্ৰুগড় আছাম তাৰ নিৰ্বাসী আৰু মই এ বি চি ডি এক্সপ্লোৰেশ্যনটো টু থাউজেণ্ড নাইনটিনত টু থাউজেণ্ড নাইণ্টিনত মই ফৰ্ম কৰিছিলোঁ চবেই ভাবিছে এ বি চি ডি এক্সপ্লৰেশ্যন ইয়াৰো মিনিংছ আছে ইয়াৰো মিনিংছ আছে এটা ইয়াৰ মিনিংছ হৈ গ'ল এ মানে হৈ গ'ল আছাম ব্ৰহ্মপুত্ৰ কালচাৰেল ডিছকভাৰী এক্সপ্লৰেশ্যনছ ত' মোৰ মোৰ মানে যিটো এ বি চি টি এক্সপ্লৰেশ্যন সেইটো হৈ গ'ল ৰিলেটেড টু ব্ৰহ্মপুত্ৰ যিহেতু মই দুহেজাৰ ঊনৈছ চনত মই ৰিভাৰ টুৰিজিমৰ লগত জড়িত হৈ গৈছিলোঁ মই যিহেতু দেখিছিলোঁ যে কি ব্ৰহ্মপুত্ৰত যেতিয়া সচৰাচৰ আমাৰ ডিব্ৰুগড়ত এটা মানে ভেৰি মানে ইমানেই ফেমাছ ঘাট এটা আছিলে বগীবিল ঘাট যিটো ঘাটত আপুনি দুহেজাৰ ওঠৰ চনত যেতিয়াৰ পৰা ব্ৰীজখন হ'ল তাত দেখিলোঁ যে কি যিমান ফেৰী আছিলে চব বিকল্প হৈ পৰি আছে তো মই ভাবিলোঁ মই চিন্তা কৰিলোঁ যে কি এই ফেৰীকেইখনক কি কেনেকৈ নতুন জীৱিত ৰূপ দিব পাৰে তাৰ কাৰণে মই কি কৰিব লাগিব সেইটো মানে লক্ষ্য ৰাখি মই বহুত বহুত চিন্তা কৰি মই এ বি চি টি এক্সপ্লৰেশ্যন এটা নাম দি এটা মই ট্ৰেভেল এজেঞ্চি বনালোঁ আৰু যিটো ট্ৰেভেল এজেঞ্চিয়ে অনলি ফৰ ৰিভাৰত ব্ৰহ্মপুত্ৰ ৰিভাৰত কাম কৰিব সেইকাৰণে মই তাক বহুত চিন্তা চৰ্চা কৰি বহুত দিন লাগিলে আৰু দিন লগাৰ পিছত এ বি চি ডি এক্সপ্ল'ৰেশ্যন বনালোঁ আছাম ব্ৰহ্মপুত্ৰৰ কালচাৰেল ডিছকভাৰী এক্সপ্লোৰেশ্যন এই বিকল হৈ থকা নাওখিনি আই ডাব্লিউ টিৰ নহয় সেইখিনি মানুহৰ আছিলে প্ৰাইভেট অনাৰ্চ আছিলে তেখেতলোকে কি কৰিলে যেতিয়া হেৰি হৈ গ'ল আৰু ব্ৰিজ হৈ গ'ল মানুহ ওপৰেদি যাবলৈ ধৰিলে নাওবোৰ বিকল্প হৈ গ'ল যোনে তেখেতলোকে কিছুমানে বিক্ৰী কৰি দিলে কিছুমানে বিকি নাই হোৱা তাতে পৰি আছে ত' মোৰ দেখি মানে নিজকে অনুভৱ হ'ল যে কি এইটো এটা কিবা এটা কৰিব লাগিব তো সেইকাৰণে মই তাৰ লগত জড়িত কৰি ৰিভাৰ টুৰিজিম এখন মই ব্ৰহ্মপুত্ৰ মুকুতা নামৰ এখন মানে ব্ৰহ্মপুত্ৰ পাৰ্ল যিটো অসমীয়াত মুকুতা বুলি কয় সেই নামেৰে নামাকৰণ কৰি এখন জাহাজ বনালোঁ নিজ হাতেৰে মই মানে নিজে কষ্ট কৰি মই তাত বাঁহ আৰু মোৰ এটাই মেছেজ আছিলে যে কি অসমৰ যি বস্তু হ'ব যেনেকৈ কাঠ বাঁহ বাঁহ বেতেৰে বনোৱা হ'ব যিহেতু এইটো বস্তু টুৰিজিমৰ লগত ৰিলেটেড টুৰিজিমত যেতিয়া মই ভাবিছোঁ যে কি মোৰ এই অসমখনলৈ কোনোবা এজন ফুৰিবলৈ আহিব আৰু অসমৰ মেছেজটো যায় যাতে অসমত যি বস্তু পায় যেনেকৈ কাঠ হওক বাঁহ হওক যি বেত হওক অসমৰে পৰা প্ৰডাকশ্যন সেই প্ৰডাকশ্যনে মই বনাম বুলি এখন মই ব্ৰহ্মপুত্ৰৰ মুকুটা বুলি এখন জাহাজ বনালোঁ আৰু জাহাজ বনোৱাৰ পিছত মই দুহেজাৰ ঊনৈছ চনত জাহাজ বনোৱাৰ পিছত মই ৰিভাৰৰ লগত তাৰপিছত ওতঃপোতভাৱে জড়িত হৈ গ'লোঁ তাৰপিছত আৰু মোৰ কৰ্মসূত্ৰে মই ডিব্ৰু উজনিৰ পৰা নামনি যিটো মোৰ ডিব্ৰুগড়ৰ পৰা গুৱাহাটী সচৰাচৰ অহা যোৱা চলি থাকে মই যাত্ৰাত লওঁ যেতিয়া মই টুৰিষ্ট লৈ মই যেতিয়াই অহা যোৱা কৰোঁ মই তেতিয়াই দেখোঁ মানে যে কি ব্ৰহ্মপুত্ৰখনৰ আপুনি দুই কাষে মানুহ বসবাস কৰে কিন্তু ব্ৰহ্মপুত্ৰখনৰ মাজত যিহেতু ব্ৰহ্মপুত্ৰখন আমাৰ প্ৰায় কিছুমান জেগাত পাঁচ কিলোমিটাৰ কিছুমান জেগাত ন কিলোমিটাৰ কিছুমান জেগাত আঠ কিলোমিটাৰ বহল ত' মাজত কি হয় নদীখন এটা এটা চাপৰি বনাই দিয়ে আৰু সেই চাপৰিবোৰত কি হয় যেতিয়া বাৰিষা ছিজনত বিভিন্ন জীৱ জন্তু উটি আহি তাতে তেখেতলোকে বসবাস কৰে যেনেকৈ তেখেতলোকে টেৰিটৰি পাই যায় তাতে থাকিবলৈ বিচাৰে তেখেতৰ মানে প্ৰয়োজনতকৈ অধিক তেখেতৰ ফুড আছে তো তেখেতলোকে তাতে থাকিবলৈ মানে থাকি যায় আৰু তাৰপিছত মই যেতিয়া সচৰাচৰ আহি অহা যোৱা কৰোঁ তেতিয়া মই দেখিলোঁ এদিন যে কি এজাক ৱাল ৱাইল্ড মানে হৰ্ছেছ আৰু ৱাইল্ড হৰ্ছেছজাক মই যেতিয়া চাবলৈ যাওঁ মোৰ ওচৰত ভিডিঅ আছে চাবলৈ যাওঁ ঘোঁৰা বনৰীয়া ঘোঁৰা প্ৰায় আপোনাৰ টু হাণ্ড্ৰেড এভ'ভ ঘোঁৰা তাত চৰি আছে মই দেখি মই নিজকে চখ মানে যে কি কৰি কি দেখিছোঁ মই নদীৰ মাজত চবেই চাবলৈ নেশ্যনেল পাৰ্কলৈ যায় আৰু মই নদীৰ মাজত দেখিছোঁ তাৰপিছত সেইটো দেখিলোঁ তাত যেতিয়া মই দেখাৰ পিছত চাৰিওকাষে দেখিলোঁ যে কি বটলবোৰ তাত পৰি আছে কিছুমান উপঙি আছে কিছুমান পৰি আছে কিছুমান চাপৰিত লাগি আছে বহুত বটলছ যেনেকৈ নদীত কোনোবাই পেলাই দিয়ে চবে ভাৱে ই উটি উটি সাগৰলৈ যাবগৈ কিন্তু ৰিয়েলিটি মতে নাযায় সি কোনোবা ওখ জেগাত কি হয় যেতিয়া ফ্লাড হ'ব সি উঠি গৈ পিনে তাত লাগিলে তাৰপিছত পানী কমি গ'ল তাতে থাকি গ'ল তাৰপিছত তাৰ ওপৰত পলস পৰিলে সি তাতে সোমাই গ'ল সোমাই গ'ল ত' মই তাত দেখিলোঁ তাৰপিছত দেখিলোঁ মই দিহিংমুখ বুলি এটা আমাৰ ডিব্ৰুগড়ৰ পৰা প্ৰায় আপুনি থাৰ্টি ফৰ্টি কিলোমিটাৰছ হ'ব ৰেভাৰ্চ ৰাস্তাৰেদি দিহিংমুখ বুলি এটা জেগা আছে তাত দেখিছোঁ এজাক হাতী প্ৰায় তিনিহান তিনিশমান হাতী বনৰীয়া তাত ঘূৰি আছে তো মই দেখিলোঁ তেতিয়া মোৰ এটা অনুভৱ হ'ল যে কি আমি যদি এই প্লাষ্টিক তাত মানুহ কোনো নাযায় তেতিয়া মই ভাবিলোঁ অনুভৱ হ'ল যে কি ইয়াত ব্ৰহ্মপুত্ৰক প্লাষ্টিক বহুত পৰি আছে ইয়াক কেনেকৈ চাফা কৰিম য'ত মানুহ নাযায় তাতো আপুনি প্লাষ্টিক পৰি পায় অঁ প্লাষ্টিক মই পাইছোঁ তো মই ভাবিছোঁ ইয়াত জন শূন্য ত' তে মই তাৰপিছত তাত অকল মানে প্ৰকৃতিৰ লগত জড়িত যিবোৰ জীৱ জন্তু আছে চৰাই ইমান ধুনীয়া ধুনীয়া চৰাই আছে পেলিকাণ্ড আছে চব আছে তো তেখেতলোক তাত বহুত ধৰণৰ এনিমেলছ আছে ত' প্লাষ্টিকৰ মাজত তাতে ঘাঁহ খাই খাই বহি আছে মই মই মনত দুখ পালোঁ আৰু যিহেতু মই এ বি চি ডি এক্সপ্লৰেশ্যন নাম দিছোঁ ব্ৰহ্মপুত্ৰখনক কালচাৰেল ডি ডিচকভাৰী হৈ মই কেনেকৈ দেখাম মই মই মোৰ মই টুৰিষ্ট যিমান আহিব মই তেখেতলোকক ব্ৰহ্মপুত্ৰৰ ওপৰত ব্যাখ্যা কৰিম আৰু মই মই নিবিচাৰোঁ যে কি ব্ৰহ্মপুত্ৰখনক যে কি মই চাওক প্লাষ্টিক এইয়া ভৰি পৰি আছে এইয়া জীৱ জন্তু প্লাষ্টিকত খাই আছে সেই বস্তুটো মই যাতে দেখাব নোৱাৰোঁ তাৰ বাবে কি কৰিলোঁ মই নিজেই নিজৰ কাম কৰ্ম কৰি গ'লোঁ মই দুহেজাৰ যেতিয়া ক'ভিড হয় ক'ভিডততো চব বন্ধ মই কি কৰিলোঁ মোৰ সৰু নাও টুলুঙা নাও লৈ গুচি গ'লোঁ মই এদি প্ৰথম দিনা আনো দ্বিতীয় দিনা আনো তৃতীয় দিনা আনো আনি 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 মই প্ৰায় মানে দুহেজাৰমান পানীৰ বটলছ মই আনিলোঁ আনি মই ষ্টক কৰি ৰাখিলোঁ মই ভাবিছোঁ এইখিনি কি কৰা যায় কেনেকৈ মান মইতোতো মানে সাগৰ সিঁচি শেষ কৰিবতো কোনো নোৱাৰে তো মই ভাবিছোঁ যে কি মই তেতিয়া মনত ভাবিলোঁ যে কি মই বিশ চনৰ কথা মই মনত ভাবিলোঁ যে কি মানুহক কেনেকৈ এইটো সজাগতাটো আনিব লাগিব যিহেতু প্ৰকৃতিও ক্ষতি হৈছে আমাৰো ক্ষতি হৈছে সকলোৰে ক্ষতি হৈ আছে তো মই দুহেজাৰ দুহেজাৰ চনত তাৰপিছত মই মনত বহুত দিন ভাবি থাকিলোঁ যে কি এইটো মই কেনেকৈ চফা কৰিম বা মই বাৰু চফা কৰিলোঁৱেই কিন্তু ইয়াৰ পিছৰ পৰ্যায়খিনি কেনেকৈ মানুহৰ মনত মই এটা আহ্বান জনাব পাৰিম কি কৰিব পাৰিম সেইমৰ্মে মই ডিচিশ্যন ল'লোঁ যে কি এই প্লাষ্টিকখিনিক লৈ মই কিবা এটা কৰিব লাগিব আৰু যিহেতু মানুহজনে হৈ গ'লো নদীৰ মানুহ নদীৰ লগত জড়িত মানে নদীৰ লগত জড়িত সেইকাৰণে কি কৰিলোঁ মোৰ মনত ফটকনে দি আহিলে যে কি মই প্লাষ্টিক বটল বটলৰ নাও এখন বনাই পেলাওঁ বনাবলৈ চেষ্টা কৰোঁ হয় মই চেষ্টা কৰোঁতে নমাহ সময় লাগিছিল প্ৰথম অৱস্থাত দেই দুহেজাৰ একৈছ মানে বিছ চনৰ বিছ চনত প্ৰথমখন ত মই আনো ফেবিকুইক আনিছোঁ মই জইন কৰিছোঁ ফেবিকুইক তাৰপিছত জইন কৰিছোঁ জইন নহয় তাৰপিছত মই আকৌ মোক কোনোবাই কোনোবাই আইডিয়া দিয়ে যে কি ফেব্ৰিকৰ লগত বালি মিহলাই দিয়ে তেতিয়া জইণ্টটো টাই থ'ব আকৌ সেইটোও কৰি চাওঁ মই ভাবিছোঁ সেইটোও নহয় তো মানে কি আমি কৰি গৈ আছোঁ আৰু সিটোৱে যিটো আইডিয়া দিয়ে সেইটো কৰোঁ সিটোৱে আইডিয়া দিয়ে সেইটোৱে আৰু কৰোঁ তো তাৰপিছত চব ফুলা ফ্লপ তো মই কি কৰিলোঁ এদিন মই পানীত নামি থাকোঁতে মই এনেকুৱা দুই লিটাৰ এটা বটল মানে পালোঁ ত' দুই লিটাৰ বটলটো মই যেতিয়া উটি আহি আছে মই তেতিয়া তাক ৰখাই কি কৰিলোঁ মই তাক ফ্ল'টি মই মানে মই তাত মোৰ গাৰ ৱেইটটো পানীৰ বটলটোত দিবলৈ চালোঁ ত' চাওঁতে দেখিছোঁ মোকে উঠাই দিছেচোন কাহ দুই লিটাৰ বটল দুই লিটাৰ বটল মানে পূৰা জোৰ দিয়া নাই মই যিহেতু চুইমিং জানো যে কি মই পূৰা জুই দিয়া নাই মই জোৰ দিয়া নাই কিন্তু মোক ফ্ল'টিং কৰি মই ছুইমিং জনাৰ কাৰণে মই মানে বেলেগে কৰিলে হয়তো ডুব যাব কিন্তু মই ছুইমিং জনাৰ কাৰণে ইনে জাষ্ট ৱেইটটো মোৰ হাতটো মানে তাত বেলেঞ্চটো কৰিয়ে ৰাখি আছোঁ মই তেতিয়া মনত ভাবিছোঁ যে কি এইটোতো সাংঘাতিক কথা এইটোতো বহুত মোৰ কাৰণে বহুত হেৰি কথা তাৰপিছত মই দুই লিটাৰ বটলটো কি কৰিলোঁ চাৰি লিটাৰ কৰিলোঁ দুটা লগালোঁ তাৰপিছত চাৰি লিটাৰ কৰি মই আকৌ তাকো মই চালোঁ ৱেইটটো দি তাৰপিছত চাইছোঁ অঁ এইটোতো আৰু সাংঘাতিক কথা মোক আৰু উপঙাই থৈছে তো মই তাৰপিছত মই কি কৰিলোঁ আৰু দুলিটাৰ দুটা আনি আকৌ মই ৰছী এডালে দুটাক জইন কৰি ইফালে যিকেইটা মোৰ কাঠলতি তলত সোমাই মই পৰি দিলোঁ পানীত আৰু মই এনেকৈ বহি আছোঁ আৰু মই পানীত উপঙি আছে মইতো তেতিয়া ভাবিলোঁ যে কি অঁ এটা মানুহক যদি আঠ লিটাৰ পানীয়ে ওপঙাই ৰাখে ত'তো ইয়াত বহুত লিটাৰ পানী আছে মইতো তাৰপিছত ইয়াততো মোৰ ওচৰততো প্ৰায় বাইছশমান বটলচ আছে তো বহুত লিটাৰ হৈ যাব সেইবাবে মই তাক কি কৰিলোঁ মই মানে কি এদিন মোৰ মানে কি হয় ষ্টাফ এজনে মানে তাহাঁতি বৰশীটো পায়তো নদীৰ কাষত অফ ছিজন কোনো নাই তাতে মানে কি হ'ল তাই বৰশীটো গাঁঠি মাৰি আছিলে কি কি কৰিছোঁ নহয় বৰশী গাঁঠি মাৰিছোঁ খুব চালোঁ যে কি বৰশী গাঁঠিটো কেনেকৈ মাৰিছে মই বোলো বৰশীটো এৰি যায় নে নাযায় সি কৈছে নাযায় এনেকৈ মাৰিলে তেতিয়া মোৰ ডিমাগত খেলালে যে অ মইতো ৰছীয়ে পাৰিম জইনহে মোৰ কি কৰিলো মই ৰছীটো পানী বটল দুটা লগাই জইন কৰি কৰি জইন কৰি কৰি মই গাঁঠি মাৰি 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 জইন কৰি গ'লো তাৰপিছত দেখিছোঁ যে কি বটলটো মানে জইন হৈ গৈছে দুইটা লাগি আছে লাগি আছে মানে তাক মই ষ্ট্ৰং কেনেকৈ কৰিম সেইকাৰণে কি কৰিলোঁ মই তাৰপিছত বাঁহ লৈ আহিলোঁ বাঁহ চুচি চুচি পাতলা কৰি বাঁহেৰে তাক জোৰ দিলোঁ জোৰ দিয়াৰ পিছত প্ৰথমে তলৰ তলৰ যিটো পাৰ্ট নাওখনৰ মোৰ তাৰ তাৰ তলৰ পাৰ্টটো বনালোঁ বনাই পিনে মই আকৌ ওপৰৰ পাৰ্ট ছাইডৰ পাৰ্টটো বনালোঁ নাও ভেজ দিলোঁ কিন্তু অঁ বনাম বনাই লৈছে বনাই ললোঁ তাৰপিছত প্ৰথম মানে বনাই লৈ আৰু নাও হেৰিটো বনাই তলৰটো বনায় তো মই ট্ৰাই কৰিলোঁ ট্ৰাই কৰি ফ্ল'টিং হ'ল তাৰপিছত মই নাও কেনেকৈ ভেজ দিম তো নাও ভেজ দিয়াটোত আকৌ বাঁহ বাঁহৰ লগালোঁ কিন্তু প্ৰথম নাওখন আপুনি চালে দেখিব ফটো আছে চবৰ লগতে যে কি অলপ ঊনৈছ বিছ বাদে যিহেতু প্ৰথম বনাইছোঁ পাৰফেক্ট হোৱা নাই তেতিয়াও মই কি হ'ল তাৰপিছত মই কি কৰিলোঁ বনাই কমপ্লিট কৰাৰ পিছত দুহেজাৰ বিছ চনৰ ন মাহ লাগিলে দেই বনাওঁতে নাইন মন্থ মই বিছ চনৰ পৰা একৈছ চন পোৱাই দিলোঁগৈ নাইন মন্থ মই কম বনাই আছোঁ আৰু নাইন মন্থ লাগে তো নাইন মন্থত মই কমপ্লিট কৰিলোঁ কমপ্লিট কৰি মোৰ যিখিনি এ বি চি টি এক্সপ্লৰেশ্যনৰ লগত জড়িত যিখিনি মোৰ মানে ষ্টাফ আছে তেখেতক ক'লোঁ চবকে ক'লোঁ যে কি আমি উঠি চাওঁ বৈচোন যি হয় হ'ব তো আমি উঠিলোঁ যে কি আমি ছজন উঠিলোঁ প্ৰথম ছজন উঠি মই ট্ৰাই কৰিলোঁ যে কি কি হয়নো ইয়াৰ কণ্ডিশ্যন কেনেকুৱা তো ট্ৰাই কৰাৰ পিছত দেখিলোঁ ছজন একো নাই হোৱা ত' আঠজন উঠালোঁ আঠজন উঠালেও একো নাই হোৱা তেতিয়া মই মোৰ মই তাৰপিছত যেতিয়া আঠজন উঠাৰ পিছত আমি চলাই মেলি চালোঁ যে কি হয় ঠিক আছে তাৰপিছত মোৰ মোৰ সেই যি ব্ৰহ্মপুত্ৰক প্লাষ্টিকমুক্ত কৰা মোৰ যি হেৰি প্ৰয়াস চলি আছে সেইটো মোৰ তেতিয়াৰ পৰা ই মই মানে দুহেজাৰ একৈছ চনত তেতিয়াৰ পৰা মই মনোদয় আনি ল'লোঁ যে কি যিহেতু ব্ৰহ্মপুত্ৰখন মোৰ মোৰ কাৰণে মোৰ ঘৰ সকলো মানুহৰ এটা এটা ঘৰ থাকে মোৰ কাৰণে মোৰ ঘৰ দুখন মোৰ ব্ৰহ্মপুত্ৰৰ নদীখন আৰু মোৰ নিজৰ ঘৰখন যি ঘৰত মোৰ ফেমিলি আছে ত' মোৰ ঘৰখন যেনেকৈ মই চাফ চিকুণ কৰোঁ মোৰ মোৰ যদি ফেমিলিয়ে কোনোবাই ক'ৰবাত কিবা এটা পেলাই থাকে ঐ ইয়াত নেপেলাবা দেই ইয়াত এইটো বস্তু এনেকুৱা জেগাতহে পেলায় মোৰ যি মোৰ মোৰ কিটছক মই সেনেকেই লাৰ্ণ দিওঁ মই মই লাৰ্ণ দিওঁ যে কি মই ইটছে যদি চিপ্ছৰ পাৰ্কেটটো খাই পেলাই দিয়া মই কওঁ যে কি এইটো বস্তু ইয়াত নহয় ইয়াৰ জেগাত ডাষ্টবিনতহে তো এইটো বস্তু আমি সৰুৰ পৰা যেতিয়া আমি শিকাই আছোঁ তো মই তেতিয়া ভাবি ল'লোঁ যে কি জীৱ মোৰ কাৰণে ব্ৰহ্মপুত্ৰখন মোৰ ঘৰ আৰু ঘৰৰ যিমান মোৰ পৰিয়ালবৰ্গ আছে তেখেতলোকক মই কেনেকৈ মেছেজ দিম তেখেতলোকক কেনেকৈ আহ্বান বনাম মই কেনেকৈ বুজাম যে কি আমি এই যে জীৱ জন্তুখিনি মই দেখা যি ৰিয়েলিটি জীৱ জন্তুখিনি তেখেতলোকক কেনেকৈ আমি প্ৰদূষণৰ পৰা সুৰক্ষিত কৰিম তেখেতলোকৰটো একো তেখেতলোকে নাজানে যে কি প্লাষ্টিক কি বস্তু তেখেতলোকে একো বুজি পোৱা নাই তেখেতলোকটো হৈ গ'ল জীৱ জন্তু তেখেতলোকে তেখেতলোকৰ বেলেগ এটা জীৱন কটাই আছে তেখেতলোকৰ লাইফটোৱে বেলেগ আমি যদি তেখেতলোকৰ জীৱ জন্তুৰ মনৰভাৱে চাওঁ আমি চিন্তা কৰোঁ যে সি চাওকচোন জীৱ জন্তু কথা পাতিব নাজানে কিবা কৰিব নাজানে ত' কিন্তু তেখেতলোকৰ সেই সেই জীৱ জন্তুবিলাকৰো এটা বেলেগ এটা এখন পৃথিৱী আছে তেওঁলোকৰ ভূমিকা আছে ভূমিকা আছে আমি নদীখনৰ ক্ষতি কৰিছোঁ হা কিন্তু নদীৰ জৈৱ বৈচিত্ৰৰ ক্ষেত্ৰত জীৱ জন্তুৰ ভূমিকা আমাতকৈ বহুত বেছি বেছি তো সেইকাৰণে মই তেখেতলোক সিহঁতক মানে কেনেকৈ সুৰক্ষিত কৰিম প্লাষ্টিকৰ পৰা সেই আহ্বানটো জনাবলৈ মই টু থাউজেণ্ড টুৱেণ্টি ওৱানত টু থাউজেণ্ড টুৱেণ্টি ওৱানত মই এটা যাত্ৰা সৰু সুৰা যাত্ৰা মানে কি মই মেছেজটো দিবলৈ যিহেতু ক'ভিড টাইম চলি আছিলে মই এটা যাত্ৰা কৰিছিলোঁ ডিব্ৰুগড়ৰ পৰা মাজুলীলৈ আৰু মাজুলীলৈ যাত্ৰা কৰাৰ সময়ত মোৰ তিনিদিন সময় লাগিছিলে প্ৰথমটো যাত্ৰাত তিনিদিন সময় লাগিছিলে আৰু তিনিদিন কৰি মই এটা হেৰি পাইছিলোঁ সৰু সুৰা এইটোত কিন্তু কোন মাহত আৰম্ভ কৰি এইটোত মই মে' মাহত আৰম্ভ কৰিছিলোঁ মে' মাহত কৰিছিলোঁ মে' মাহত যিহেতু মানে অলপ যদি পানী হয় মানে বৰ্ডখন চলিবলৈ মানে ভাল হয় বুজিছোঁ হ'লে অলপ কষ্ট কম হয় মানে আমাৰ তো আমি সেইটো বস্তুৱে চাওঁ মানে যে কি ফ্ল'টিংটো কিমান আছে হয় যদি মই এই প্ৰজেক্টটো মই যদি আজি যিটো যাত্ৰা আপুনি যদি কৈছে মই তেৰদিনীয়া যাত্ৰা এই তেৰদিনীয়া যাত্ৰাটো যদি মই খৰালিত কৰিলোহেঁতেন হয়তো মোক ইয়াৰ বিছ দিন লাগিলেহেঁতেন বুজিছোঁ আপুনি যদি চাই ইঞ্জিন চালিত এখন নাও ডিব্ৰুগড়ৰ পৰা গুৱাহাটী পাবলৈ যদি টুৱেল্ভ আৱাৰ্ছকৈ দিনত চলে ইঞ্জিন চালিত কিন্তু ডাউন ষ্ট্ৰীমত তেতিয়াও আপোনাৰ পাঁচদিন সময় লাগে টুৱেলভ কিলোমিটাৰ খৰালি চিজনত য'ত আপুনি বৈঠা মাৰি পেলাই মই বৈঠা মাৰি পেলাই আপুনি চাওক পাঁচদিন ইঞ্জিন চালিত আমি যিখন আপোনাৰ প্ৰায় টুৱেণ্টি ফাইভ থাৰ্টি কিলোমিটাৰ পাৰ আৱাৰ্চত চলে বা টুৱেণ্টি কিলোমিটাৰছ ক'ৰবাত থাৰ্টি কিলোমিটাৰছ কিছুমানত মানে এইটিন কিলোমিটাৰ ফিফটিন কিলোমিটাৰ এভাৰেজত চলে বেলেগ বেলেগ হেৰিয়াত চলে কিন্তু পাঁচদিন সময় লাগে যিহেতু নাইটত এলাউ নাই চলোৱাটো ত' মই আমি প্লেনিং কৰিলোঁ যে কি তেতিয়া যে কি তিনিদিনত অকণমান পানী বাঢ়ক আমি যাম তিনিদিনত সময় হেৰি কৰিম মোৰ জীৱনৰ প্ৰথমটো মোৰ প্লাষ্টিক মুক্ত ব্ৰহ্মপুত্ৰৰ যি শ্লোগান আৰু যি মই নিদৰ্শন দাগি ধৰি আছোঁ মানে মানুহক আহ্বান জনাবলৈ যি প্ৰয়াস চলাই আছোঁ সেই প্ৰয়াসৰ মোৰ প্ৰথম জাৰ্ণিটো হৈছে দুহেজাৰ একৈছ চনত ত' মই সেইটোত অলপ মানে ছাকচেছ হ'লোঁ যে কি নোহোৱা নহয় মই অলপ বুটলি মেলি আনিলোঁ সেইটো সময়ত ক'ভিড আছিলে চ' মানুহবোৰৰ ঘৰত ব্যস্ততাৰ মাজত থাকিলে আৰু দুহেজাৰ বাইছ চনত মই আকৌ সেই বে বটলৰ বৰ্ড বনাই মই আকৌ মই এই যি যি কৈছিলোঁ যে হাতীজাক দেখিছোঁ দিশিঙৰ তলত তেতিয়া মোৰ মনটো খোজ ফচাই আছে যে কি এইখিনিটোতো মই চাফা কৰিব লাগে মোৰ মনটোতো খোজ কোচাই আছে যে কি এক বছৰ হৈ গ'ল কি হ'ল তো মই আকৌ সেইখিনি চফা কৰিবলৈ গ'লোঁ সেইখিনি মই কালেক্ট কৰিলোঁ বাইছত দুহেজাৰ আকৌ বাইছৰ পিছত মই যিহেতু আমাৰ ছিজনে হ'ল হৈ যায় আকৌ মই কি হয় আমাৰ এই এই সময়ছোৱা সময়ছোৱাত মোৰ ফ্ৰী থাকোঁ মানে যিহেতু আমাৰ ছেপ্টেম্বৰৰ পৰা এপ্ৰিললৈকে আমাৰ টুৰিষ্ট ছিজন মানে প্ৰায় ছমাহ হয় কিন্তু আমাক বাঢ়িও যায় কিছুমান কেতিয়াবা এপ্ৰিললৈকে বিজি হওঁ আমি ছমাহ ছেপ্টেম্বৰৰ পৰা আমি প্ৰিপেয়াৰ কৰোঁ অঁ ছেপ্টেম্বৰৰ পৰা প্ৰিপেয়াৰ কৰি মেলি চব ঠিক ঠাক কৰি মেলি অক্টোবৰ তাৰপৰা এণ্ডিং মাৰ্চত খতম হয় প্ৰিপেয়াৰ কৰি জানো এপ্ৰিললৈকে এপ্ৰিলত তাৰপিছত মোৰ নিজৰ ব্যক্তিগত কাম আহি যায় তাৰপিছত যেনেকৈ আমি বিহু ফেষ্টিভেল মানো সেই কাম আহি যায় সেনেকৈ তাৰপিছত সেনেকৈ ব্যস্ততা থাকি যোৱাৰ পিছত মোৰ সময় হয় মে'ৰ পৰা মে' জুন জুলাই এক্সপেক্টেশ্যনৰ কাৰণে বেষ্ট সময় বেষ্ট সময় মোৰ কাৰণে এক্সপেক্টেশ্যন মই প্ৰকৃতিক দিয়া সময় মোৰ মোৰ প্ৰকৃতিক দিয়া সময় মোৰ মে' মই এটা মানে ডিচিপ্লিন বনাই লৈছিলোঁ মে মে' জুন জুলাই আগষ্ট মোক প্ৰকৃতিৰ লগত মই দিয়া সময় মানে প্ৰকৃতিক মই দিওঁ মই কেনেকৈ দিব পাৰোঁ ট্ৰাই কৰোঁহে মানে কিনো দিম আমি ক্ষুদ্ৰতম এটা প্ৰয়াস মানে ক্ষুদ্ৰ ক্ষুদ্ৰতম প্ৰয়াস যে কি চলাই চোৱা আপোনাৰ এইখিনি কথাই আমাৰ এটা ডাঙৰ আমাৰ প্ৰশ্ন মনত যিটো আছিল তাৰ উত্তৰ দিলে যে আমি সকলোৱে ভাবি আছিলোঁ যে এক জুনৰ পৰা আৰম্ভ কৰিছে সেই সময়টো এটা চাইক্লনো আৰম্ভ হ'ল হয় আৰু ভৰ বাৰিষা আমি জানো যে ব্ৰহ্মপুত্ৰ ভৰ বাৰিষা পাৰ কৰা গুৰুজনা শংকৰদেৱে পাৰ কৰা বুলি কয় আৰু তাৰ পৰা এইটো ধৰি ল'ব লাগিব ন সাধাৰণ মানুহৰ ক্ষেত্ৰত এইটো নহয় সেইকাৰণে আমি গুৰুজনাই পাৰ কৰাৰ কাৰণে আমি তেখেত তেখেত নমস্য় এই ভৰ বাৰিষাত যেতিয়া আপুনি আৰম্ভ কৰিছে সকলোৰে তেতিয়া প্ৰশ্ন মনত এটাই আছিল কিন্তু যে এই বাৰিষা আৰম্ভ হৈছে ইপিনে ধুমুহা আৰম্ভ হৈছে কিন্তু এই এনেকুৱা সময়ত প্লাষ্টিকৰ নাও লৈ পেলাই সাহস কৰিছে এইটো কিন্তু অসমৰ মানুহৰ মুখে মুখে নহয় এইটো কিন্তু সাহস নহয় মই চব এইটো মই অসমৰ মানুহে নহয় ইভেন মোৰ ফেমিলিও কৈছিলে যে কি ইমান পানী হৈছে আপুনি এনেকুৱা পদক্ষেপ লৈছে কেইদিনমানৰ পিছত নকৰে কেলৈ মই ক'লো চোৱা লাচিতৰ বংশ দৰামে আৰু মই জনাত মই হিষ্ট্ৰীত পাইছিলোঁ আহোম ৰজা পাকৈত আছিলে নদীৰ ৰাস্তাত চ' মই মোৰ অকণমান হ'লোঁ আহোমৰ তেজ আছে বোলো মই সেইকাৰণে আহোমৰ তেজ আছে কাৰণে মই নদীৰ ৰাস্তাই যাওঁ মই নদীৰ পাকৈত মই কৈছোঁ মই মিছেচক এনেকৈ বুজাইছোঁ তেওঁ মনত দুখ পাইছে যেতিয়া মই জাৰ্ণিটো ষ্টাৰ্ট কৰিছোঁ তেখেতৰ মই চকুল চাইছোঁ যে কি হয় তেখেতৰ মানে শংকাটো আছে কিন্তু মই তেখেতক বুজাইছোঁ যে কি হয় লাচিতৰ বংশ হয় আমি মানে আহোমৰ আহোমৰ তেজ আছে যে কি আমি নদীৰ পাকৈত যেনেকৈ শৰাইঘাটৰ আহোমক কোনো নোৱাৰিছিলে যে কি নদীৰ ৰাস্তাৰে চ'লে নোৱাৰিলে কোনো নোৱাৰিলে তো সেইকাৰণে মই ভাবিছোঁ যে কি মই সেনেকৈ কৈ মানুহক থৈ দিওঁ আৰু যিহেতু ভয় শংকা থাকিবই কিন্তু মানুহক চব প্ৰকৃতিক যেতিয়া আমি প্ৰকৃতিক প্ৰেম কৰিবলৈ শিকিম প্ৰকৃতি একো ক্ষতি নকৰে বুলি মই বিশ্বাস কৰোঁ বেলেগে কি ভাবে নাজানো মই যেতিয়া প্ৰকৃতিক প্ৰেম কৰিবলৈ বিচাৰিছোঁ মই প্ৰকৃতিক ভাল পাবলৈ শিকিছোঁ প্ৰকৃতিক প্ৰকৃতিৰ যি মানে এটা

মই যদি মই যদি ধৰি লওক প্ৰকৃতিত বহুত ধৰণৰ কাঁইট খুচি আছে প্ৰকৃতিক বেলেগ চাইডে যেনে মই তাৰ পৰা যদি এটা এটা অকণমানো কাঁইট এডোখৰ যদি উলিয়াই দিব পাৰোঁ তো প্ৰকৃতি এটলিষ্ট মানে অকণমান হ'লেওতো ৰেহাই পাব সেই মনোভাৱেৰে মই কাম কৰি আছোঁ আৰু মই সেইবিলেই মই বাৰী মই এনেকুৱা যি হ'লেও মই লক্ষ্য মই বান্ধি ল'ম বুলি ভাবি লৈ মই কাম কৰি আছোঁ আৰু হয় মই যোৱা পাঁচটা দিনত একো হোৱা নাই মোৰ পাঁচটা দিনত ধুমুহা বতাহ কিন্তু আমাৰ যি চেলিং ক'তো ৰখা নাই আমাৰ চেলিং গৈ আছে ধুমুহা পাইছোঁ কিন্তু আমাক একো অনিষ্ট কৰা নাই মই তাতে ভাবিছোঁ মই নদীৰ মাজত অকলে বহি আছোঁ বহুত ডাঙৰ ধুমুহা আমি চাৰিজন মোৰ লগত তীৰ্থ মোক কৈছে দাদা মই কৈছোঁ যে কি আমাৰ ইমান ডাঙৰ ধুমুহা আমাৰ টেনটো উৰাই নাই নিয়ানে মই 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 ৰিয়েলাইজ কৰিছোঁ যে কি হয় কথাটো ইমান ডাঙৰ ধুমুহা আমি বালি চাপৰিত আমাৰ ট্ৰেণ্ট বাজি আছে কিন্তু কোনো উৰাই দিয়া নাই এটা সামান্য খুটিহে বালিত আপুনি কিমান জোৰ দিব বালি পলসৰ মাজত সামান্য খুঁটি এটা মাৰি থৈছোঁ আৰু বালিটো উৰাই যোৱা মই তেখেতৰ লগত আমি প্ৰকৃতিক সহায় কৰি কৰিবলৈ গৈছোঁ আৰু প্ৰকৃতি আমাক অনিষ্ট নকৰে মই যদি কাৰোবাক অনিষ্ট নকৰোঁ মোকো ক্ষতি নকৰে মই যদি সাপ এডালক মই সাপে যেতিয়া বিষ ডালিব বা খটিব তেতিয়াহ'লে মই গচকিব লাগিব বা তেখেতক ডুব পোৱাব লাগিব তো মই মোৰ নিজৰ ৰাস্তাত যদি মই গৈ থাকোঁ মই কোনো প্ৰকৃতিয়ে মোক কোনো জীৱ জন্তুৱে মই ভাবোঁ যে কি আপোনাক একো ৰিপ্লাই নিদিয়ে মানে মোৰ এটা প্ৰশ্ন মন লৈ আহিছে যে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে আৰু দক্ষিণ পাৰে হাইৱে আছে হয় মই ডিব্ৰুগড়ৰ পৰাও গুৱাহাটী গৈ পাইছোঁ ইপিনে তেজপুৰ যিহেতু নিজৰ ঘৰ এই পাৰেও উত্তৰ পাৰেও মই যথেষ্ট গৈছোঁ কিন্তু ব্ৰহ্মপুত্ৰৰ নদীখনৰ মাজেৰে জাৰ্ণি কৰাটো আপোনাৰ এই অভিজ্ঞতা আগৰো আছে কাৰণ আপুনি এ বি চি ডি এক্সপ্ল'ৰেশ্যনত হয় ডিব্ৰুগড়ৰ পৰা আগতেও গৈছে এতিয়া এখন প্লাষ্টিক বট লৈ পেলাই গৈছে আমাৰ বহুত অসমৰ হয়তো অতি ক্ষুদ্ৰ সংখ্যক মানুহে এই নদীখনক হাইৱে হিচাপে ব্যৱহাৰ কৰিবৰ মানে যিটো হেৰি সৌভাগ্য হৈছে ত' কেনেকুৱা লাগে নদীখনৰ মাজেৰে জাৰ্ণি কৰি এইটো এটা মানে ভাষাৰে বুজাব নোৱাৰা মই আগৰ কৈছোঁ মই যেতিয়াই কওঁ চবকে কওঁ যে কি নদীৰ যাত্ৰাটো যিটো সেইটো ভাষাৰে বুজাব নোৱাৰে ইমানেই সৌন্দৰ্যতা লুকাই আছে তাৰ মাজত আমি ভাষাৰে বুজাব নোৱাৰোঁ আৰু যিহেতু মই দেখি আছোঁ যে কি মই নিজেই ক'ব নোৱাৰোঁ যেতিয়া মই বগীবিলৰ পৰা ষ্টাৰ্ট কৰোঁ জাৰ্ণিটো জাৰ্ণিটো ষ্টাৰ্ট কৰাৰ পিছত মই অলপ দূৰ অহাৰ পিছতে মই ক'ত আছোঁ ক'ব নোৱাৰোঁ জি পি এছ মেপ চাব লাগিব আপুনি কোনটো ডিষ্ট্ৰিকৰ আণ্ডাৰত আছে আৰু ইমানেই আপুনি মানে প্ৰকৃতিৰ লগত জড়িত জীৱ জন্তু আপুনি চাইলেণ্ট পানীৰ আৱাজ যিটো সুৰ সুৰ হুৰ হুৰকৈ এটা আৱাজ দিয়ে আপুনি চাইলেণ্ট হৈ থাকিব মানে আপুনি ৰিয়েল প্ৰকৃতিক আপুনি অনুভৱ কৰিব পাৰিব নদীৰ মাজৰ পৰা নদীৰ মাজৰ পৰা আপুনি প্ৰকৃতিক মানে বুজি পাব পাৰিব যে কি হয় মই আমাৰ এনেকুৱা এটা জেগা আছে কিন্তু ইমানেই সৌন্দৰ্যতা লুকাই আছে প্ৰকৃতিৰ ইয়াৰ পৰা মই কৈছোঁ চাওক আমি যেতিয়া যাত্ৰা কৰোঁ আমি সকলো ধৰণৰ বস্তু দেখি পাওঁ এগ্ৰিকালচাৰো দেখি পাওঁ চাপৰিবোৰত যেনেকৈ আপুনি হেৰি ডিব্ৰুগড়ৰ পৰা এটা যাত্ৰা কৰিব তাত দেখিব যে কি ডিব্ৰুগড়ৰ পৰা যিমানেই তললৈ নে আমি আহিব তাৰ জাৰ্ণিটো মানে জাৰ্ণি পিৰিয়ডত আপুনি দুই কাষে দেখিব ট্ৰাইবেল ভিলেজেছ দুই কাষে ট্ৰাইবেল ভিলেজেছ মাজত দেখিব আপুনি বিভিন্ন ধৰণৰ মাছ মৰা পদ্ধতিছ তাৰপিছত আহি যাব আপোনাৰ লাহে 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 আহি যাব বেলেগ বেলেগ হেৰি এইটো কি কয় এনিমেলছবোৰ আহি যাব আপুনি প্ৰথমে ডিব্ৰুগড়ৰ পৰা ষ্টাৰ্ট কৰাৰ পিছত দুই কাষে আমি দেখিম যে কি ট্ৰাইবেল ভিলেজেছবোৰ আছে যি ৰিয়েলিটি যোনে মাছ মাৰি মানে চলে খৰি খৰি কাটি বিক্ৰী কৰি চলা এনেকুৱা মানে মানুহবোৰ আছে ৰিয়েলিটিছ মানে যিখিনি নদীৰ কাষত হয় তেখেতলোকক কৰোঁ আমি কথা পাতো ভাৱ বিনিময় প্ৰদান কৰোঁ ত' তেখেতলোকৰ মানে কি কি কেতিয়াবা খাইছেনে তেওঁলোকৰ হয় বহুত খাইছোঁ আমি আহিয়ে থাকোঁ তেখেতলোকৰ নাই তেখেতলোকৰ লগত বহুত আমি কথা বতৰা এক্সেঞ্জিং কৰোঁ চবকে কৰোঁ তাৰপিছত যেতিয়া জাৰ্ণিটো আপুনি ষ্টাৰ্ট কৰিলে তাৰপিছত আহি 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 আমি মাজুলী পালোহি মাজুলীৰ কালচাৰেলটো আপোনালোকে নিজে জানে বহুত এটা পৃথক তাৰপিছত যে মাজুলী কালচাৰেলটো শেষ হ'ল আপোনাৰ প্ৰকৃতি তাৰপিছততো ৰিয়েল প্ৰকৃতিৰে আমি কাজিৰঙা আহি পালোঁহি কাজিৰঙা দৃশ্যটো অলৰেডি চবেই জানে যে কি কাজিৰঙাখন জীপ চাফাৰী কৰিছে এলিফেণ্ট চাফাৰী কৰিছে কিন্তু নদীৰ যি যাত্ৰা আছে সেই যাত্ৰাটো বহুত মনোৰমা মানে মনোৰ বেলেগ এটা বেলেগ এটা মানে ভাষা ক'ব নোৱাৰা বেলেগ এটা সৌন্দৰ্য লুকাই আছে মানে তাত সেই যাত্ৰাটো কৰিলোঁ কৈ আহি আমি ভোমোৰাগুৰি দলং পালোঁহি ত' ভূমিয়াগুৰি দলং পাৰ হৈয়ে আমি দেখোঁ যে কি আপুনি তললৈ যাব যোৱাৰ পিছত দেখিব যে কি নদীখনৰ সৌন্দৰ্যতা দুই কাষে থকা সৌন্দৰ্যতা সৌন্দৰ্যতাৰ লগতে ত' আপুনি কি হ'ব যে কি দেখিব এগ্ৰিকালচাৰৰ চিষ্টেম খেতি বাতি খেতি খেতি আৰম্ভ যিমান চাপৰি আছে সেই খেতি বাতি চলি আছে তাৰপিছত পশুপালন পশুপালন চব আছে আপুনি নদ নদীৰ যাত্ৰাটোত মানে কি হয় আপুনি কাজিৰঙাৰ ওপৰত যিমান আছে চবেইতো পশুপালনতে চাপৰিৰ মাজতে পশুলৈ লৈ আছে বহুত হেৰিয়াছ আছে কা দুই কাষে যিমান ব্লেজবোৰ আছে তেখেতলোকেতো সেই পশু লৈ জীৱ জীৱিত হৈছে তেখেতলোকে মিল্কৰ লগতে জড়িত তো সেনেকুৱা এনেকুৱা কাম কৰি থকা বেলেগ বেলেগ আপুনি অনুভৱ হ'ব মানে আমি মানে কি হয় টুৰিজিম চেক্টৰত বুজাব পাৰোঁ দেখাব পাৰোঁ বেলেগ বেলেগ আৰু এটা কথা ইয়াৰ ভিতৰতে কৈছোঁ যে কি আপোনালোকে সাগৰত জাৰ্ণি কৰে ক্ৰুজ কৰে কি হয় সাগৰত ক্ৰুজ কৰাৰ পিছত প্ৰথম দিনা ভাল লাগিব দুদিনা ভাল লাগিব তিনি নম্বৰ দিনৰ পৰা আপোনাৰ এটা বৰিং অনুভৱ হ'ব কেলে দুই কাষে আপুনি দেখি নাপায় দুই চবফালে আপুনি দেখি নাপায় অকল যেনিয়ে চাব পানীয়ে পানী পানীয়ে পানী কিন্তু আমাৰ ব্ৰহ্মপুত্ৰখনত আপুনি যেতিয়াই কৰিব দুইফালে দেখিব সৌন্দৰ্যদাস আপোনাৰ মানে বৰিং হোৱাৰ কোনো হেৰি নাই মানে যে কি জাহাজৰ ভিতৰতে মই কিতাপখন পঢ়ি থাকিম বা দূৰেলৈ উলিয়াই চাম যে কি মই অকল পানী পানী দেখিম তো সেনেকুৱা নহয় মানে বেলেগ বেলেগ জেগাত বেলেগ বেলেগ কালচাৰেল বেলেগ বেলেগ আমি যেনেকৈ ন আমি কওঁ যে কি টুৰিজিম লেংগুৱেজত যেনেকৈ কওঁ যে কি নৰ্থ ইষ্ট নৰ্থ ইষ্টখন আমি ছেভেন ছিষ্টাৰ বুলি কওঁ অল ছিষ্টাৰ হেভ এ ডিফাৰেণ্ট বিউটিচ মানে কি হয় বেলেগ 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 পাহাৰো আছে নাগালেণ্ডত পাহাৰ আছে অৰুণাচল পাহাৰ আছে অৰুণাচলৰ যি পাহাৰৰ সৌন্দৰ্যতাটো সেইটো বেলেগ নাগালেণ্ডৰ সৌন্দৰ্যতাটো বেলেগ মিজোৰামৰ সৌন্দৰ্যতাটো বেলেগ মেঘালয়ৰ সৌন্দৰ্যতাটো বেলেগ চবৰে এটা এটা নিজৰ মানে ভৱিষ্যত আছে সেনেকেই মানে আপোনাৰ মানে যেনেকৈ ডিব্ৰুগড়ৰ পৰা শিৱসাগৰ তাৰ তাৰ সৌন্দৰ্যতাটো অলপ বেলেগ বেলেগ আৰু আকৌ বেলেগ এৰিয়াত মাজুলী সৌন্দৰ্যতাটো বেলেগ কাজিৰঙা সৌন্দৰ্যতাটো বেলেগ আপুনি আকৌ আহি যি তেজপুৰৰ তলৰ অংশখিনি সৌন্দৰ্যতাটো বেলেগ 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 সৌন্দৰ্যতাৰ মানে তো আচ্ছা নদী এখনৰ জৈৱ বৈচিত্ৰতাটো সংৰক্ষণৰ ক্ষেত্ৰত এটা কথা জনা যায় যে যেনেকৈ এমেজন ডিপ এমেজন ফৰেষ্টৰ মাজত যিবিলাক নদী গৈছে তাৰ চবতকৈ বেছি জৈৱ বৈচিত্ৰ তাত জীৱ জন্তু বা পলস যিখিনিয়ে হেৰি হয় তাত চব আটাইতকৈ বেছি কিন্তু যিবিলাক আৰবান হেৰিৰ মাজেৰে নদীবিলাক গৈছে তাত এটা কথা কোৱা হয় যে নদীখনৰ অন্তত বিছৰ পৰা ত্ৰিছ মিটাৰকৈ যদি দুয়ো কাষে অলপ জংঘল থাকে তেতিয়াহ'লে সেই বিছ ত্ৰিছ গোটেই নদীখনৰ কাষে কাষে বিছ ত্ৰিছ মিটাৰ বহলকৈ যদি অলপ ভেজিটেশ্যন থাকে সেই নদীখনক ইক'লজিটোক চাপৰ্ট কৰে ইক' চিষ্টেমটোক ছাপোৰ্ট কৰে কিন্তু বৰ্তমান সেইটো হৈ আছেনে নদীৰ কাষত নহয় নাই নাই সেইটো মানে কি হয় আমাৰ যিটো চইল আছে নদীত সেই চইলটো মানে পানীয়ে আপোনাৰ কি হয় নদীখনৰ ৰূপ ডেইলি আমি জাৰ্ণি জাৰ্ণি কৰি থাকোঁ তো আমি জাৰ্ণি কৰোঁতে দেখোঁ আজি এইটো ৰাস্তাই গৈছোঁ কাইলৈ মই ঘূৰি আহিম সেই ৰাস্তাত পানী নাই বেলেগ ৰাস্তা আছে ত' ডেইলি তেখেতে নদীখনৰ ৰূপ ওলাই থাকে মানে নদীখনত ডেইলি ৰূপ ওলাই থাকে আৰু সেই ৰূপ সলোৱাত মানে কি হয় আমি ৰূপ ওলাই থাকে সেয়ে আমি ভাবোঁ যে কি আমি যিহেতু নদীৰ লগত জড়িত আমি ভাবোঁ যে কি নদীখনে আমাক খং কৰিছে নেকি আমি ৰিয়েলাইজ কৰোঁ মানে মই ৰিয়েলাইজ কৰোঁ যে কি নদীখনে আমাক বেয়া পাইছে নেকি সদায় সদায় ৰূপ ওলাই আছে ইমান যে কি আমি নদীখনে চখ হয় আমি গঢ়া গৰাখহনীয়া ৰোধ কৰিবলৈ জিঅ' বেগ বিভিন্ন কৰিছে কিন্তু মই দেখিছোঁ চকু আগত জিঅ' বেগ সোমাই গৈছে পানীৰ তলত প্ৰকৃতিৰ আগত কাৰো নচলে নচলে ত' আমি মই ভাবোঁ যে কি প্ৰকৃতিয়ে খং কৰিছে নেকি আমাক মানে কি হয় আমি এটা মানুহে বিশ্বাস কৰিব নকৰিব পাৰে কিন্তু আমি এটা নদীৰ লগত থকাৰ কাৰণে আমি বিশ্বাস কৰোঁ যে কি নদীখনে আমাক বেয়া পাইছে নেকি সেই সেই সেইবোৰ কথা চিন্তা যেতিয়া মনলৈ আহে মন্দিৰখনক মোৰ চাফা কৰিবলৈ মন যায় আৰু চফা কৰা মনত গৈ মই ভাবিলোঁ ভাবি লওঁ যে কি মোৰ ঘৰখনক চাফা কৰিবই লাগিব মোৰ ওপৰত খং উঠিছে মোৰ মা দেউতাক খং উঠিছে মোৰ মা দেউতাক খং উঠিছে মই এই কামটো কৰিবই লাগিব সেই কাম কৰাৰ মই হেৰি মন বান্ধি লৈছোঁ মানে বান্ধি লৈ মই এই কাম মোৰ যি ব্ৰহ্মপুত্ৰ প্লাষ্টিক ফ্ৰী আহ্বানটো লগাইছোঁ মানে সেই আহ্বানটো মানুহৰ মাজত কেনেকৈ আহিব সেইটো মই চেষ্টা চলাই আছিলোঁ চলাই থাকোঁতে চলাই আছোঁ প্লাষ্টিক বটলৰ পৰা এইবাৰ মই ভাবিছোঁ যে কি এই যাত্ৰাটোত অকণমান মানে কি দীঘলীয়া কৰোঁ তো মই সৰু সৰু কৈ থাকিলে অসমবাসী ৰাইজে গম নাপাব আৰু যেতিয়া অলপ মানে মানে কি কিছুমান যদি দহজনৰ ভিতৰত এজনো যদি মোৰ আহ্বানটো পালন কৰে মই ভাবিম যে কি হয় মই তিলমান সময় তিলমান তিলমান মানে কিমান হ'ব আৰু তিলতকৈ তিল সৰু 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 তিলতকৈ মানে তিলমান প্ৰকৃতিক দিছোঁ মানে মই সেইটো অনুভৱ কৰিম যে কি প্ৰকৃতিক মই কিবা এটা দিব পাৰিছোঁ এটা অকণমান কাঁইট এটা উলিয়াব পাৰিছোঁ মানে সেই মনত লক্ষ্য ৰাখি মই এই যাত্ৰাটো আৰম্ভ কৰিলোঁ এক তাৰিখে মই দীঘলীয়া যাত্ৰা এটা লৈছিলোঁ তেৰ তাৰিখলৈকে আৰু তেৰ তাৰিখে সেই যাত্ৰা আজি মই তেজপুৰ আহি পালোহি আৰু বহুত বহুত ধৰণৰ মানে অভিজ্ঞতা আছে অভিজ্ঞতা তাৰ ভিতৰৰ অভিজ্ঞতা আমি হেৰি এইটো ভাষাৰে বুজাব নোৱাৰে আপুনি কি কিমান আমি ফূৰ্তিত আহি আছোঁ এই গোটেই প্ৰক্ৰিয়াটোত প্ৰশাসন বা চৰকাৰৰ ফালৰ পৰা কিবা ধৰণৰ নাই চাওক আমি আমাকতো আমি বিচৰাও নাই মানে কি হয় আমি সেইটো আমি এপ্লাইও কৰা নাই কিন্তু এটাই কথা আমি মনত দুখ লাগে যেতিয়া কোনোবাই মানে প্ৰকৃতিৰ লগত যেতিয়া কাম কৰি আছোঁ অসমৰ লগত যেতিয়া কাম কৰি আছো মানে এটলিষ্ট প্ৰশাসনে কপাৰেটিভ কৰিলে মনটো অকণমান ভাল লাগে দিয়কচোন আপুনি এতিয়া কিবা এটা কৰি আছে যে কি ৰাস্তাত আপুনি দেখিছে এশটা প্লাষ্টিক বটল পেলাই থৈছে পলিথিন পঠাই থৈছে আপুনি অহা যোৱা কৰি থকা ৰাস্তাটোত আপুনি যদি চাফা কৰোঁতে আপোনাক বাধা প্ৰদান কৰে

মানে ডাঙৰ মোৰ কাৰণে মানে ৰাতি সপোনৰ সপোন এটা হৈ গ'ল মানে ডাঙৰ মোৰ ডাঙৰ অভিজ্ঞতা মানে বহুত ডাঙৰ অভিজ্ঞতা মই এইটো অভিজ্ঞতাত মোৰ এনেকুৱা লাগিছিলে যেন কি মই প্লাষ্টিক ফ্ৰী কাম মানে এৰিয়ে দিম নেকি এই প্ৰজেক্টটো এৰিয়ে দিম নেকি মই মোৰ ঘৰতো ফেমিলিও প্ৰেছাৰ যে কি আপুনি সঞ্চয় কৰা যিমান বছৰেকত আপুনি এটকা দুটাকৈ গোট কৰি আপুনি ইমান টকা মানে কি হয় আপুনি প্ৰকৃতিৰ কাৰণে খৰচা কৰিছে তো আপোনাক চাপৰ্ট নিদি জীৱনৰ আশংকা নকৰি পেলাই আপুনি ফেমিলিৰ কথা চিন্তা কৰা নাই মা দেউতাৰ কথা চিন্তা কৰা নাই আপুনি মোৰ আপোনাৰ সন্তানৰ কথা চিন্তা কৰা নাই আপুনি প্ৰকৃতিৰ কাৰণে ইমান কাম কৰি আছে তো আৰু এনেকুৱা কাম কৰিব নালাগে আৰু মোক আজি ফোন মোক ফোনত কৈ থাকে মই কৈ আছে মানে আজি পূৰা মানে আজি আৰু মানে মানে খং আৰু যে কি কালিলৈকে ঠিকে আছিল কালি মানে কালিও পৰা খং আৰু যে কি এই বস্তুটো মানে কি হ'ল মই যেতিয়া আহি আছোঁ মাজুলীৰ পৰা আহি এক ৰাতি মই জামুগুৰি বুলি কৈ এটা জেগা জামুগুৰি ঘাট তাত থাকিলোঁ জামুগুৰিৰ পৰা মই যিহেতু কাজিৰঙালৈকে আহিব লাগিব সেই মোৰ ডিষ্টেঞ্চটো কাজিৰঙাৰ মই মনে মনে ভাবি আহিছোঁ যে কি মই ধনশিৰি মুখত এটা ফৰেষ্ট কেম্প আছে ত' ফৰেষ্ট কেম্পত মই তাতে ৰাতিটো থাকিম ফৰেষ্ট কেম্পত আৰু নেক্সট দিনা মই ভাবি আছোঁ যে কি তেখেতলোকে হয়তো মোক আগবঢ়াই দিব বা মোক মানে কোনো বাধা বিঘিনি নোহোৱাকৈ মোক যাবলৈ দিব সেইটো সপোনলৈ আহি আছোঁ আৰু যে কি মই যিহেতু ভাবিছিলোঁ যে কি মানে ৱাটাৰৱে নেশ্যনেল ৱাটাৰৱে টু বুলি যিহেতু আপুনি শুনিছেই হ'বলা যে কি ৱাটাৰৱে বুলি ডিক্লেয়াৰচন কৰাৰ পিছত ডিব্ৰুগড় ডিব্ৰুগড়বাসী মানে বহুত গৌৰৱ আজিকালি যে কি আমাৰ ইয়াত প'ৰ্ট আছে আমি আমি কাৰ্গ' প'ৰ্ট আছে আমাৰ কাইলৈৰ পৰা বাংলাদেশৰ পৰা জাহাজাহি সোমাবহি যে টুৰিষ্ট যেতি দিছে আমাক আমাৰ সৰ্বানন্দ ডাঙৰীয়াই ইমানেই কাম কৰি দেখাইছে যে কি যিহেতু ৰিভাৰ টুৰিজিমৰ লগত মই জড়িত আৰু বিভিন্ন প্ৰজেক্ট ইমান ডাঙৰ ডাঙৰ প্ৰজেক্ট আনি ডিব্ৰুগড় নিচিনা জেগাত আপুনি চাওকচোন ভাবক এটা কাৰ্গ' পৰ্ট আনি থৈছে মইতো ভাবিছোঁ এইটো সঁচাকৈ যে কি তেখেতৰ বহুত ডাঙৰ মানে কাম কৰি আছে তেখেতে বহুত কৰিছে তেখেতে অসমৰ কাৰণে বহুত কৰিব বিচাৰি আছে আৰু কৰিও আছে তেখেতে বহুত চেষ্টা কৰি আছে কৰিবলৈ তাৰপিছত মই সেইকাৰণে মনতে ভাবিছোঁ যে কি হয় তেখেতে এইটো ৱাটাৰৱে হয় আমি মোৰ চকু আগত মই য'ত য'ৰ পৰা ষ্টাৰ্ট কৰিছোঁ তাতে দেখিছোঁ আৰু দু এক মাহৰ ভিতৰত আপুনি টুৰি কাৰ্গ' জেটি পাব টুৰিষ্ট জেটি পাব গুৱাহাটীতো টুৰিষ্ট জেটি আছে কাৰ্গ' জেটিছ আছে ইমান মানে আপোনাৰ নুমলীগড়ৰ পৰা আৰু গংগাভিলা চাহি গৈছে প্ৰচলিত ৱাটাৰ হাইৱে প্ৰচলিত ৱাটাৰ হাইৱে হ'বলৈ গৈ আছে আৰু তাতে ভাবিছোঁ যেতিয়া মই ভাবিছোঁ যে কি প্ৰচলিত হাইৱেটোত আৰু মই যেতিয়া অকণমান মোৰ গৰিহণা মানে কি হয় মই চাফা কৰিবলৈ ওলাইছোঁ মই বুটলিবলৈ গৈছোঁ তাত মোৰ কোনো বাধ্যতা নহ'ব মই এনেকুৱা আৰু বিশেষকৈ মই ভাবিছিলোঁ যে কি চোনে প্ৰকৃতিৰ লগত জড়িত ওতঃপ্ৰোতভাৱে ওতঃপ্ৰোতভাৱে আমাতকৈ বেছি প্ৰকৃতিৰ লগত জড়িত এখিনি মানুহ আছে যোন কৰ্মৰত ফৰেষ্ট ডিপাৰ্টমেণ্ট আমাতকৈ বেছি প্ৰকৃতিপ্ৰেমী তেখেতলোক কেলৈ কি তেখেতে আমি হয়তো বছৰত এবাৰ বা দুবাৰ আমি দেখি পাওঁ আৰু তেখেতে বছৰেকত তেখেতলোক স সদায়েই প্ৰকৃতিৰ লগত থাকে জীৱ জন্তুৰ লগত থাকে ত' মই এটা ভাল উদ্দেশ্য লৈ আহিছিলোঁ মই হয়তো যদি ক'লোহেঁতেন যে কি মোক বাধা দিলে মই মানে বেয়া নালাগিলেহেঁতেন যে কি মই যদি এক্সপেক্টেশ্যন কৰিলোহেঁতেন ঠিক আছে মই বটলৰ বুট আহিছোঁ মই ওলাই গৈছোঁ মই এটা মেছেজ লৈ আহিছোঁ মই এটা মেছেজ লৈ আহিছোঁ যে কি প্লাষ্টিকটো আমাৰ কিমান মানে ক্ষতিকাৰক যে কি কিমান ক্ষতি কৰি আছে জীৱনত চাইছোঁ আপোনাৰ ব'ৰ্ডখনৰ দুই পিনে নীলা নীলা ড্ৰাম আছে য'ত আপোনালোকে এই প্লাষ্টিকবিলাক হয় হয় আমি গোটাই পিনে শিৱসাগৰত আপুনি আপুনি শিৱসাগৰত চাব পাৰে ছ'চিয়েল মিডিয়াত দিয়া আছে যে কি শিৱসাগৰত আমি হেণ্ডঅভাৰ কৰিছোঁ টুৰিষ্ট গাইড এছ'চিয়েচনক মাজুলীত হেণ্ডঅভাৰ কৰিছোঁ সেই মৰ্মে মই কাজিৰঙাটো হেণ্ডঅাৰ কৰিছো যিমানখিনি হোৱাৰ পাছতো যি অল আন আছে তেখেতৰ হাতত মইছোঁ যেনেকুৱা আৰম্ভ হ'ল ফৰেষ্টৰ তাৰপিছত মই জাৰ্ণিটো যেতিয়া আহি আছো মইতো মই ভাবি আছো যে কি মোৰ আই টি মতে মই দিহিং ধনশিৰি মুখত থাকিম ত' মোৰ ধনশিৰিমুখ থাকিম নেক্সট দিনা মই বিশ্বনাথ ঘাটত থাকিম তাৰ পৰা মই শ্বিলঘাটৰ অভিমুখে জাৰ্ণি কৰিম ত' মই মইতো আমি আমিতো যেতিয়া আহি আছোঁ হেৰিয়াৰ পৰা জামুগুৰিৰ পৰা প্ৰায় বাৰটামান বাজিছে আমাক আমি দেখিছোঁ দুটা দুজন ফৰেষ্ট মানে দুজন ফৰেষ্টে আমাক ৰখি পিনে মাটি আছে মই আমি প্ৰথমে ভাবিছিলোঁ কোনেনো মাতিছে চোৱা নাই কিন্তু যেতিয়া হাতত বন্ধুকটো দেখিলোঁ তেতিয়াতোতো মই গম পালোঁ যে কি তেখেতলোক বয়স হয় তেখেতলোকক মাতিলে আমি নাও চপালোঁ নাও চপাই তেখেতলোকে ক'লে আপোনালোক ইয়াতে ৰখক আমাৰ চেকিং হ'ব তাৰপিছত আপোনাৰ ঠিক আছে মই চেকিং হ'ব হয় মই মই সেইটো ভাবিছিলোঁ যে কি চেকিং হ'ব চেকিং হ'ব আৰু আমি য'ত একো বস্তু অনা নাই আমি কি চেকিং কৰিব হ'ব আৰু তো আৰু নিয়ম মতে হ'ব আৰু আৰু যদিও কিবা আছে তো আমাক আমাৰ লগত ডিচকাছ কৰি কপাৰেটিভ কৰিব ত' মই সেইমৰ্মে চেকিং হ'ব বুলি আমি বহুত দেৰি ৰখিলোঁ তাৰপিছত তেখেতলোকে ক'লে যে কি আপোনালোকে আমাৰ কেম্পৰ ওচৰলৈ যাব লাগিব তো মই কৈছোঁ যে কি মই ব্ৰহ্মপুত্ৰেদি যাম মই এইফালে কেলে সোমাম নাই নাই আপোনালোকে কেম্পে দিব লওক আপোনাক আমি আগলৈ আকৌ ব্ৰহ্মপুত্ৰ ওলোৱা ৰাস্তা দেখাই দিম ত' মই ঠিক আছে হ'ব তো মই আহিলোঁ আহি পিনে এজন আকৌ তাত বহুত দেৰি ৰখিলোঁ ৰখাৰ পিছত এজন আকৌ কোনোবা এজন আহিলে তিনিজন এজনৰ লগত আৰু দু তিনিজন আহিলে তেখেতৰ মানে কি হয় কি নহয় মই ক'ব নোৱাৰোঁ যিহেতু তেখেতলোকক মই না ষ্টাৰ দেখিছোঁ না নম নেম প্লেট দেখিছোঁ খালী চিভিল ড্ৰেছ দেখিছোঁ আৰু বন্ধুকটো দেখিছোঁ আৰু কিছুমানত মানে এনেকুৱা হাফ স্পটিক পিন্ধি আছে পিছফালে লিখা আছে আছাম ফৰেষ্ট মই দেখিছোঁ আৰু আৰু যিহেতু বন্দুক এটা লৈ আহিছে তেওঁ তাত আপুনি ধৰি লৈছে যে ফৰেষ্ট ফৰেষ্টৰে হয় তেতিয়া তেখেতলোকে কৈছে যে কি আমাক আপোনালোক ইয়াৰ পৰা ঘূৰি যাওক মই কৈছোঁ ৰিজনটো কি আমি ক'ব নোৱাৰোঁ আমাৰ অৰ্ডাৰ দিছে যে কি ইয়াৰ পৰা ঘূৰি যাওক আপোনালোকক আমি বহু মানে আমাক অৰ্ডাৰ আহিছে দুই তাৰিখৰ পৰাই আপোনালোকক মানে চাই থাকিবলৈ কৈছিলে আৰু আপোনালোক ঘূৰি যাওক মই ক'লোঁ যেতিয়াই কৈ দিলে দুই তাৰিখৰ পৰা মই দুই তাৰিখে জাৰ্ণি কৰোঁ এক তাৰিখে জাৰ্ণি কৰিছোঁ দুই তাৰিখে আমাক অৰ্ডাৰ দিছে যে কি দুই তাৰিখৰ পৰা আমাক চাই থাকি অবজাৰ্ভ অবজাৰ্ভ কৰিবলৈ দিছে মই ভাবিলোঁ মনতে কি বহুত মই কি বহুত ডাঙৰ কাম কৰিছোঁ নেকি মই মানে ভাবিলোঁ তাৰপিছত আৰু সেই মনতে দেখিলোঁ মোৰ যি সতীৰ্থ কেইজনৰ মনটো মৰি গ'ল আৰু এটা এটা যেতিয়া আপুনি কাম এটা কৰিব তাৰ এটা হেঁপাহ থাকে আপুনি যিকোনো কাম যেতিয়া হেঁপাহ মন ভাঙি যাব আপোনাৰ তাৰ পিছৰ পৰা কৰিবলৈ একো মন নাযাব আপুনি মোৰ ক্ষেত্ৰতে নহওক যিকোনো কামৰ ক্ষেত্ৰতে আপুনি যিকোনো ক্ষেত্ৰতে আৰু এইটো বাধা পাব লগা কামো নহয় নহয় আপুনি যেতিয়া খোজকাঢ়ি গৈ আছে খোজকাঢ়ি গৈ যাওঁতে আপুনি যেতিয়া উজতি খায় আপোনাৰ আকৌ নেক্সট খোজকাঢ়িবলৈ মন নাযায় আৰু তাৰপিছত আকৌ বহুত দিন ভাবিব লাগিব আপুনি সেই মোৰ সতীৰ্থ কেইজনৰ হৈ আছে এতিয়া মানে ইয়াৰ পিছপিনে কাৰণটো কি মানে কাজিৰঙা ব্ৰহ্মপুত্ৰখনৰ তাৰমানে এনেকুৱা কথা নেকি যে ব্ৰহ্মপুত্ৰখনৰ এটা অঞ্চল আমি তাত নাও লৈ পেলাই আমি পৰিভ্ৰমণ কৰিব নোৱাৰোঁ এনেকুৱা কিবা নিয়ম নেকি সেইটোতো আমি গম নাপাওঁ পিছলৈ কৰ্তৃপক্ষই যদি কয় যে কি মই হয় মই জানো যে কি এজ এ টুৰিজিমৰ লগত জড়িত মই জানো যে কি টুৰিষ্ট আৰ নট এলাউ জীপ চাফাৰী ক্ল'জ বিভিন্ন ধৰণৰ টুৰিষ্টৰ লগত ৰিলেটেড আমাৰ চববোৰ পাৰ্মিশ্যন ল'ব লাগে আৰু মই জনাত যিহেতু আমি যেতিয়া আমি জাহাজ যায় আমাৰ বুটবোৰ যায় আমি কি হয় এণ্ট্ৰি ফিজ দিব লাগে কাজিৰঙাত যিহেতু আমি টুৰিষ্ট লৈ আহিছোঁ টুৰিজিমৰ লগত ৰিলেটেড বস্তু টুৰিজিমৰ লগত আপোনাৰ এই পদক্ষেপটোত টুৰিজিমৰ কোনো ইয়াত হেৰি নাই আপুনি মই সেইটো কাৰণেতো মই তাৰ একো পাৰ্মিশ্যনৰ কথা চিন্তা কৰা নাই মই একো কথা কৰা নাই যিহেতু টুৰিজিমৰ লগত ৰিলেটেড মোৰ টুৰিষ্ট হোৱা এদিন বা কোনো মই কাৰোবাক লৈ আহিছোঁ জাহাজেদি তেতিয়া মই হয় মোক ৰখাই থৈছে মোক মোক পাৰ্মিশ্যন বিচাৰিছে বা মোৰ ৰয়েলিটি বিচাৰিছে টুৰিষ্টৰ যি ফৰ্মুলাত আছে সেইটো মই মানি লৈছোঁ তাৰপিছত আপোনাক কেম্পলৈ লৈ গ'ল কেম্পত কেম্পলৈ নিনিলে কেম্পত তাৰ তাই কৈছে আপুনি ইয়াৰ পৰা ঘূৰি যাওক আপুনি ঘূৰি যাওক মই তেখেতক কৈছোঁ যে কি মই যাম ক'ত মোৰ নাও এখন আপুনি উজাইতো নাযায় মোৰ মেচিন চালিত নহয় মই বঠা মাৰি মাৰি কিমান দূৰ যাম আপুনি ইয়াৰ পৰা মই ৰাস্তা পাবলৈ প্ৰায় আপুনি ষাঠি কিলোমিটাৰ উজাই যাব লাগিব মই ৰাস্তা আপোনালোকে মই নাজানো আমাক অৰ্ডাৰ আহিছে ইয়াৰ পৰা ঘূৰি যাবলৈ কৈছে মই ক'লো অৰ্ডাৰ আহিছে আপুনি সুধিছিল নেকি যে অৰ্ডাৰ অঁ মই সুধিছিলোঁ কোনে দিছে আমাক ওপৰৰ পৰা অৰ্ডাৰ আহিছে আমি এইটোৱে জানো আৰু মই কৈছোঁ যে কি ওপৰৰ কথ্যৰ লগত আপুনি আমি কথা পতৰাক নাই আমাৰ এলাও নাই ক'লে তাৰপিছত মই কি কৰিম কি নকৰিম তেখেতলোকক ভাবি পিনে মোৰ যেতিয়াই ভাবিলোঁ আৰু লগত মই সতীৰ্থ কেইজনৰ মোক কেইখন দেখিলোঁ যে কি তেখেতলোকৰ মোৰ মনটো মৰি গৈছে মানে দুই তাৰিখৰ পৰাই আপোনাক অবজাৰ্ভ কৰি আছিল আপুনি যেতিয়া পাঁচ তাৰিখ তেখেতলোকে কৈছে মানে যে কি আপোনালোকে যদি পাৰ হৈ যোৱা হেতেন আমাক বহুত গালি দিলেহেঁতেন অঁ মানে কি হৈছে আমি পৰহিৰ পৰা আমি আহিছো পৰহিয়ৰ পৰা ইয়াতে আছোঁ এইটো আপোনালোক তেওঁলোকৰ চকুত পৰিছে আৰু চকুত নপৰা মই আপোনাক কওঁ মোৰ মোৰ নিজৰ অভিজ্ঞতা নামেৰিত এদিন যিটো ৰাফ্টিং আছে ইয়াত নামেৰি গীত ৰাফ্টিং কৰি আহি আছোঁ অলপ তেতিয়া সন্ধিয়া লগা হৈছে ঠাণ্ডাদিন সোনকালে আন্ধাৰ হয় ত' ঠিক আন্ধাৰ হোৱা নাই আৰু সেনেকুৱা অৱস্থাত দেখিছোঁ আপোনাৰ ৰঙা মানে এটা স্তম্ভ ৰঙা স্তম্ভ দূৰৰ পৰা ধৰিব পৰা নাই খুব উজ্জ্বল জিলিকি আছে ভালকৈ চাওঁতে গম পাইছোঁ যে গছ এডাল জ্বলি আছে তাৰপৰা এই নাৱৰ যি নাৱৰীয়া আছে সুধিলোঁ বদমাকক যে এইটো কি কি হৈছে বোলে দাদা এই যে আপোনালোকে ৰাস্তাৰ কাষত দেখে কয়লা বিক্ৰী কৰে এই গছবিলাক মোক বোলে এনেকৈ জীয়াই জীয়াই জ্বলাই দিয়ে বোলে হয় গছডাল থিয় হৈ থাকোঁতেই তলৰ পৰা জুই লগাই দিয়ে গছডাল জ্বলি যায় জ্বলাৰ পিছত পৰি যোৱাৰ পিছত যিখিনি অঙঠা হয় এইখিনি অঙঠা ৰাস্তাৰ আকৌ এনেকুৱাও নহয় যে ক'ৰবাত ইলিগেলি তেওঁলোকে লৈ যায় এই হাইৱেটোৰ কাষত আহি পেলাই বস্তা লৈ লৈ পেলাই বিক্ৰী কৰে এয়া হৈছে আৰু নকওঁ ফৰেষ্টৰ ভিতৰুৱা কথা যে তেওঁলোকৰ চকুত পৰিব লাগে কি আৰু তেওঁলোকে দুই তাৰিখৰ পৰা অবজাৰ্ভ কৰি আছে যে এটা যোনে গোটেই ইক' চিষ্টেমটো ভাল কৰিবৰ কাৰণে ত' তেখেতৰ তেখেতলোকৰ মই তাৰপিছত মোক ধনশিৰি মুখ বুলি আহে মই তেখেতক অকণ ৰিকুৱেষ্ট কৰিলোঁ যে কি মোক এটলিষ্ট কিবা এটা উপায় দিয়ক তেখেতলোকে ক'লে যে কি আপোনালোকক আমি ধনশিৰি মুখলৈকে থৈ আহিম তো তেখেতলোকে আমাৰ বুটতে উঠিলে তিনিজন আমাক উঠি ধনশিৰি মুখলৈ আনিলে আমি ধনশিৰি মুখৰ পৰা ওপৰলৈ উজাই আহিলোঁ দহ কিলোমিটাৰ

থেংক ইউ ফৰ সেই বৰ্ডখনৰ কাৰণে ধন্যবাদ যিহেতু মোক ইমান হেৰি কৰিলে সেই বৰ্টখন আহিলে থ'লেহি ব'টেদি থ'লেহি তাৰপিছত থৈ মেলি আৰু আমাক হেৰি কৰিলে আৰু যাবলৈ অৰ্ডাৰ দি দিলে আৰু তেখেতলোকে তাৰপৰা গুচি গ'ল আমিও আমাকো যোৱা আৰু মানে যি কৰে এতিয়া যি কৰে আৰু তাহাঁতৰ ডিউটি খতম হ'ল আৰু তেখেতলোকে আমাৰ লগত আমাক মোক ফটো মাৰিলে ত' ফটো মৰাৰ পিছত তেখেতে আৰু ফটো মাৰিলে যে কি কেইজন আমি ইয়াত থৈ গ'লোঁ আমাৰ ডিউটি খতম গ'লগৈ তো মই মই তেতিয়া অন্ততঃ দুখ পাইছিলোঁ যে কি এটলিষ্ট যদি কপাৰেটিভ কৰিলেহেঁতেন মই তাৰপিছত বহুত ফোন কলচ আ কৰি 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 মই যেতিয়া ডাইৰেক্টৰ মেডাম কাজিৰঙা ডাইৰেক্টৰ মেডামৰ লগত মই কণ্টেক্ট কৰিলোঁ তেখেতে ক'লে যে কি আপোনালোকক যোৱা এলাও নাই অনত মোক ক'লে আপোনালোক জীয়া এলাহ নাই মেডাম মই চব অসমৰ কাৰণে কাম কৰিছোঁ অসমৰ যদি কাম কৰাৰ কাৰণে বাধা দিছে তো মই অলপ দুখ পাইছোঁ মনত সেনেকৈ ক'লোঁ তেখেতে ক'লে যে কি আপুনি প্ৰি প্লেনিং নাই কৰা আমাক প্ৰি প্লেনিং নাই কৰা আৰু যিহেতু হঠাৎ আপোনালোকেই ইয়াত আহি আছেহি ত' হঠাৎ আহি ইয়াত ওলাইছেহি এতিয়া আপোনালোকক যদি আপোনালোক নদীৰ পানী বাঢ়ি আছে নদীৰ পানী বাঢ়ি আছে আপোনালোকৰ কিবা হয় কিবা হয় ত' আমাৰ আমাৰ একো বৰ্ড নাই আমি একো ৰেস্কিউ কৰিব নোৱাৰিম গ'লে তো মই মই মনতে ভাবিছোঁ মই চালে ইমান দূৰ আহিলো প্ৰকৃতিক ইমান ধুমুহাৰ মাজত আমাৰ টেনটো উৰাই নগ'ল প্ৰকৃতি তেওঁলোকৰ যদি এই তাত কিবা এটা হ'লে যদি ৰেস্কিউ কৰাৰ যদি কোনো ব্যৱস্থা নাই তেতিয়াহ'লে এই যে টুৰিজমত যে যিখিনি আহে ফৰেন টুৰিষ্ট আহে সেইখিনিৰো কিবা এটা হ'লে তাৰমানে কোনো ব্যৱস্থা নাই অসমত মানে এইটোৱেই বুজিলোঁ যে অসম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যদি কোনো ফৰেন টুৰিষ্ট বা লোকেল টুৰিষ্টেও যদি সেইটো চাবলৈ যায় আৰু তাত সেই হাউচব'ট লৈ পেলাই গ'ল তাত গৈ পেলাই যদি কিবা এটা ঘটনা হয় তাৰমানে টুৰিজমৰ তেওঁলোকে স্বীকাৰ কৰিছে যে টুৰিজমৰ তাক ৰেস্কিউ কৰাৰ কোনো সুবিধা নাই বুলি কৈছে তেওঁলোকে মই অন্য থাকক মই শুনা মতে যে কি কাজিৰঙাত নাইট ষ্টে কৰা এলাউ নাই যিহেতু মই টুৰিজিমৰ লগত জড়িত ত' আমি সেইটো মই মানে প্লেনিং লৈ আহিছিলোঁ আমি ধনশিৰি মুখলৈ যাম ধনশিৰি মুখ মানে এণ্ট্ৰিম পইণ্ট কাজিৰঙা নেশ্যনেল পাৰ্কৰ আৰু মই ধনশিৰি মুখৰ পৰা মই একেদিনাই বিশ্বনাথ ঘাট যাম নাইট ষ্টে কৰা মোৰ কোনো মানে তাত কাজিৰঙাত থাকিবলৈ নহয় মোৰ প্লেনিং আছিলে যে কি ধনশিৰিমুখ যাম আৰু ধনশিৰিমুখৰ পৰা মই কাজিৰঙা নেশ্যনেল মানে যি শেষ হৈ গৈ অলপ আমি বিশ্বনাথ ঘাট বুলি জেগা এডোখৰ আছে ত' বিশ্বনাথ ঘাটত যায় ৰাতি তাতে কটাম তাত ফৰেষ্ট ডিপাৰ্টমেণ্ট আছে ফৰেষ্টৰ চব মানুহ থাকে ত' আমি ভাবিলোঁ যে কি আমি তাত থাকিম ধনশিৰ মুখত থাকিম তাৰ পৰা তাত গুচি যাম আৰু তাৰ পৰা চিলঘাট যাম সেই মৰ্মে আপোনাক একৰ্ডিংলি মই আই টেনিৰ কৈ আছিলোঁ হয় ত' মাজতে সেই বন্ধ হৈ গ'ল তাৰ পৰা মই মনতে দুখ পাই মই ভাবিছিলোঁ যে কি তাৰপিছত মই অঁ তাৰপিছত মই ফোন কৰিলোঁ আচাৰ মানে যি গাইড এছ'চিয়েচন কাজিৰঙা ত' মই যিহেতু তাত আহিলোঁ মই বহি থাকিলেতো নহ'ব তো মই কি কৰোঁ মই ঠিক আছে মই ট্ৰাক এখনে মাতোঁ ট্ৰাকখন ফোন কৰিলোঁ আৰু ফোন কৰি মই অঁ ঠিক আছে তাত এটা কথা পাহৰি গ'লোঁ মই মেডামক সুধিলোঁ যে কি ঠিক আছে ইয়াৰ মই যদি কাজিৰঙাতোহে যাবলৈ এলাও নাই তো শিলঘাটৰ পৰা আমাৰ কোনো অবজেকশ্যন নাই ক'লে ত' তেতিয়াই মই ভাবিলোঁ যে কি ট্ৰাক এখন মাতো উঠাওঁ আৰু ইয়াৰ পৰা গুচি যাওঁ ইয়াৰ পৰা গুচি গৈ হয় মই ঘৰত যাম নহয় চিলঘাটলৈ যাম আৰু মোৰ বহুত সতীৰ্থ আছে শুভাকাংক্ষী আছে চবে যি যাত্ৰাত মোক সহায় কৰিছে এটলিষ্ট মানে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে বহুত শুভাকাংক্ষীয়ে মোৰ লগত বহুত মোৰ ফেমিলিৰ লগত আছে বহুত বান্ধৱ মোৰ স্কুল ফ্ৰেণ্ড অসমবাসীয়ে যোনে আপোনাৰ আজি এই এক্সপ্লৰেশ্যনটো অসমৰ মই ভাবোঁ যে জানিবলৈ মানুহ বাকী নাই

ফেলিচিটেট কৰিছে আমাক দেখিছোঁ ইমান মানুহ ৰাস্তাত দেখিছোঁ আমাক কৈছে যে কি চাহ খাব নেকি আপোনালোকে মই ভাবিছোঁ যে কি কিবা এটাটো হৈছে মানুহৰ প্ৰভাৱটোতো পৰিছে যিহেতু সামাজিক মাধ্যমৰ মেজিক মেজিক মানে তো মই তাৰপিছত মই মোৰ সতীৰ্থৰ লগত পাতিছোঁ যে কি চাওক সামাজিক মাধ্যম মই চাইছোঁ টু থাউজেণ্ড ওৱানৰ পৰা টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ কিমান এডভানটেজ হৈ গ'ল মানে মই কৈছোঁ যে কি টুৱেণ্টি ফ'ৰত চোৱাচোন আমি টুৱেণ্টি ফ'ৰত গাঁৱে গাঁৱে আপোনালোকক আমি চাবলৈ ৰখি আছো মই ঠিক আছে ধন্যবাদ আমি আপোনাক ধন্যবাদ জনাব লাগিব যে আপুনি ঘৰলৈ যে উভতি যোৱাৰ এই চেটবেকটোৰ পিছত কাজিৰঙাৰ আপুনি যে ঘৰলৈ উভতি নগৈ আকৌ যে আপুনি ভতিয়াই আহি আছে এটা ভয়ে ভয় ভতিয়াই আছো মানে ভয়ে ভয়ে ভটিয়াই আছো মই যে কি আকৌ ক'ত গৈ বা মই বাধা পাওঁ ত' মই মানে ভয়ে ভয়ে মই অন্তৰত এতিয়াও মই আপোনাক মানে কি ক'ম মই বুজাব নোৱাৰোঁ মোৰ অন্তৰত এতিয়াও আছে যে কি মোৰ ইমান দীঘল চোৰৰ বাট আছে মোক যদি আকৌ ক'ৰবাত মই ৰখি যাওঁ আপোনাৰ লগত মই দেওবাৰে যেতিয়া কথা পাতিছোঁ আপুনি বিশ্বাস কৰক আপোনাৰ এই জাৰ্ণিটো কিমান চেলেঞ্জিং হ'ব মই সেইদিনা ইমান মই উপলব্ধি কৰিছোঁ যে এইটো এটা ভৰ বাৰিষা তেতিয়া প্ৰচণ্ড বৰষুণ আৰু বৰষুণ নহ'লে চল্লিছ ডিগ্ৰীৰ ওপৰত গৰম হয় মই সেইখিনি মই অনুভৱ কৰিছোঁ কিন্তু আপুনি যেতিয়া মোক সেইদিনাখন ক'লে যে তাৰ দুদিন পৰহিৰ কথা নে নেকি তাৰ পৰহি আগৰ দিনা অঁ আপুনি মোক এদিন যে ক'লে যে মই জাহাজখন মোৰ নাওখন গৈ শিলঘাটৰ পিনে লাগে নে তেজপুৰৰ পিনে লাগে মই কিন্তু আপোনাক এতিয়াই ক'ব নোৱাৰিম হয় এইটো নিশ্চয়তা নাই গতিকে মোৰ নাওখন তেতিয়া মই ভাবিছোঁ যে সঁচাইটো যে এতিয়া তাততো এইখনতো আৰু মটৰ চালিত হেৰি নহয় যে আপুনি ইয়াত গৈ ৰ'ম ইয়ালৈ যাম হয়নে মই সেইদিনা কিন্তু উপলব্ধি কৰিছোঁ যে আপোনাৰ এইটো কিমান কষ্টকৰ বা অনিশ্চয়তাৰ মাজেৰে আপুনি আহি আছে সেই অনিশ্চয়তাৰ মাজত মানে অসম চৰকাৰ তাৰপিছত আপোনাৰ ইনলেণ্ড ৱাটাৰ বা ফৰেষ্ট ডিপাৰ্টমেণ্ট এইবিলাককে অনিশ্চয়তা মানাই ভাল তাৰমানে প্ৰকৃতিৰ লগত যুঁজিবলৈ ভাল লাগে কিন্তু মানে প্ৰকৃতিৰ লগত চাওক প্ৰকৃতিৰ লগত মানে যুঁজা নাই আমি যুঁজিবতো নোৱাৰে প্ৰকৃতিৰ লগত কিন্তু প্ৰকৃতিৰ লগত সমানে মোক প্ৰকৃতিয়ে যেনিয়ে লৈ যায় মই প্ৰকৃতিক কৈছো যে কি আপোনাক প্ৰে কৈছো যে কি আপুনি মোক য'তে নিব আপোনাক কৰ্ম কৰিবলৈ লৈছো আপুনি য'তেই নিয়ে মই তাতে যাম আমি আৰু দিশ নিৰ্ণয় কৰি আছো আমি নদীখনক বুজি বুজি লৈছো যে কি মই আহি চিলঘাটত বুজি লৈছো যে কি নদীখন কেনে গৈছে কি কৰিছে তাৰ পিছতহে আপোনাক মই কৈছো যে আপোনাৰ এতিয়া ধৰক ধুমুহা প্ৰকৃতিৰ ধুমুহা আহিলে প্ৰকৃতিয়ে আপোনাক চাপৰিটো দিছে য'ত আপুনি গৈ পেলাই পেলাই তাত আছে আপোনাক কৈছে যে প্ৰকৃতিয়ে সেই টেনটো ঘূৰাই দিয়া নাই গতিকে আহক তেনেবিলাক ঘটনা হৈ থাকক সেইটো এক্সপিৰিয়েঞ্চ কিন্তু এই

চক এটা কাম যেতিয়া আপুনি ভাবি লয় হয় ত' আপুনি আপুনি এতিয়া ফ্লাই কৰিছে দিল্লীলৈ মই জাষ্ট এক্সাম্পুল দিছোঁ আপুনি ফ্লাই কৰিছে দিল্লীলৈ আপুনি দিল্লীত যদি নানামি আপোনাক যদি গৈ পিনে কলকাতাত নমাই দিয়ে আপুনি ত' এতিয়া আপোনাৰ ছয় দিন আধা জাৰ্ণি হৈছে আৰু আধা বাকী আছে ত' ইয়াৰ আমি এপীল কৰিছোঁ যে যদি কিবা এনেকুৱা বাধ্যবাধকতা আছে ওৰাং আহি আছে হয় অভয়াৰণ্য অসম চৰকাৰলৈ আমাৰো অনুৰোধ যাতে কিবা প্ৰকাৰে তেওঁলোকে যাতে আগতীয়াকে মানে এটা কষ্টকৰ যাত্ৰা কষ্টকৰ যাত্ৰাটোৰ কষ্ট আৰু বঢ়াই দিব নালাগে কোনোবাই পাৰিলে আৰু তাক অলপ লাঘৱ কৰাৰহে চেষ্টা কৰিব লাগে আৰু মেছেজটো সকলোৱে চাৰিও পিনে বিয়পাব লাগে হয় নহয়নে হয় হয় আপোনাৰ যিটো এ বি চি ডি এক্সপ্ল'ৰেশ্যন তাত ধৰক এতিয়া মোৰ মোৰ আজিলৈকে অভিজ্ঞতা হোৱা নাই মই অসমত জন্ম হ'লেও অসমতে মৰিম হয়তো মোৰ নদীখনৰ মাজেৰে যোৱা অভিজ্ঞতা নহ'ব কিন্তু তাক মই পাবলৈ হ'লে এ বি চি ডি এক্সপ্লৰেশ্যনত কেনেকৈ মানুহে আপোনাক এটা যাত্ৰা কৰিব পাৰে হয় মোৰ এটা ৱেবচাইট আছে এ বি চি ডি এক্সপ্লৰেশ্যনৰ নামত ৱেবছাইট আছে ৱেবছাইটত আমাৰ সকলো ডিটেইলছ আছে আৰু যিহেতু আমি টুৰ অপাৰেটাৰ এছ'চিয়েচনৰ মেম্বাৰ মই আমাৰ অসম গভৰ্ণমেণ্টৰ টুৰিজিম ছেক্টৰ ৰেজিষ্টাৰ্ড আমাৰ এজ ট্ৰেভেল এজেঞ্চিটো ত' আমাৰ কি হয় চব ৱেবছাইটতে হয় যিহেতু মই ভাবোঁ যে কি আমাৰ মানুহে বাহিৰলৈ যায় ফুৰিবলৈ মানে ধৰি লওক কেৰেলা হাউচ বোট কৰিবলৈ কেৰেলা যায় পেৰিছ যায় বেলেগ বেলেগত যায় কিন্তু বাহিৰৰ মানুহে আকৌ আমাৰ অসমখনক লৈ আহে মোৰ ৱেবছাইটটো যেতিয়া চাই বিভিন্ন বুকিং আহে তাৰে ভিতৰত আমি যিবোৰ ৰেট ছেট মিলে আৰু আমি জিৰ' পাৰ্চেণ্ট ত' বাহিৰৰ বেছি আৰু আমাৰ মানে হাণ্ড্ৰেড পাৰ্চেণ্টে বাহিৰৰ বুলি মই মানে এতিয়ালৈকে ক'ব পাৰোঁ যিহেতু ন ঊনৈছ চনৰ পৰা খৰচ হিচাপে ধৰক এজন ব্যক্তিৰ আমি দুটা ছেকশ্যনত বিভক্ত কৰি লৈছিলোঁ যে কি যদি আমাৰ অসমৰ হয় যিহেতু মই অসমীয়া অসমৰ মানুহে অসমখন দেখাৰ মানে এটা সুবিধা এটা পাওক অসমখন মানুহে চব চব ফালৰ পৰাই দেখিছে আপুনি ৰাস্তাইদি কিন্তু পানীৰ ফালৰ পৰাও দেখকচোন এটা সুবিধা কৰি দিছিলোঁ তো অসমৰ কাৰণে মই ৰাখিছিলোঁ যে কি সৰু সৰু আইটেনেৰিজ যিটো মানে কি হয় পাৰ পাৰ্চন পাৰ ডে' মানে ধৰি লওক ন হেজাৰ নশ নিৰান্নব্বৈ টকা আৰু যদি সেই ছদিনত আপোনাৰ প্ৰায় ষাঠি হাজাৰ টকা আপোনাৰ তাত হোৱা থকা হোৱা খোৱা মানে টি যিমান ফেচিলিটিছ আছে যিমান জৰুৰী হয় তেওঁ মানে খালী ডিব্ৰুগড়ত উঠিলেই হ'ল গুৱাহাটীত নামিলেই হ'ল তাৰ মাজত তেওঁৰ পইচাৰ প্ৰয়োজন নাই ত' তেখেতক মই কৈছিলোঁ যে কি ইমানটো আমি ৰাখিছিলোঁ তাৰপিছত যেতিয়া ইণ্ডিয়ান হয় ইণ্ডিয়ান যেতিয়া হয় আমি ইণ্ডিয়ানৰ কাৰণে আমি ৰাখিছিলোঁ ছিক্সটিন থাউজেণ্ড নাইন হাণ্ড্ৰেড নাইণ্টি নাইন পাৰ পাৰ ডে পাৰ ডে আৰু যেতিয়া ৱেষ্টাৰ্ণ হৈ যায় আমাৰ সেই বস্তুটো গৈ ফিফটিন থাউজেণ্ড নাইন হাণ্ড্ৰেড নাইনটি নাইন হৈ যায় ত' মানে বেলেগ বেলেগ আমি ৰেটচ ৰাখি থৈছিলোঁ আচ্ছা ৱেবচাইটটোৰ হেৰিটো ডিটেইলটো হয় মানে ডাব্লিউ ডাব্লিউ ডট এ বি চি ডি এক্সপ্লৰেচন ডট কম আচ্ছা এইটো আমি তলত দি দিম স্ক্ৰীণত আৰু ফোন নম্বৰ আছে নেকি যিটো হয় মোৰ নাইন এইট ছিক্স ফ'ৰ থ্ৰী ফ'ৰ থ্ৰী ডাবল জিৰ' ফাইভ আচ্ছা এইটো আমি স্ক্ৰীণত দি দিম ঠিক আছে হয় যাতে মানুহে জানক আৰু মানুহে এইটো কৰক এডভেঞ্চাৰ স্পৰ্টছৰ লগত জড়িত মই আপোনাৰ ফেচবুকৰ পেজত চাওঁতে বাইকাৰ্ছ হিচাপেও আপোনাৰ হয় মই মানে এডভেঞ্চাৰ বুলি ক'লে মই ৰখিব নোৱাৰোঁ মানে এতিয়া আৰম্ভণিটো কেনেকৈ হ'ল চাওক মই এজন মানে যেতিয়াই মই দুহেজাৰ দুইত দুহেজাৰ দুইত মই এখন বাইক কিনিছিলোঁ মানে বাইক এখন কিনি মই দুহেজাৰ দুইত তেতিয়াই মই হিৰো হুণ্ডাৰ বাইক আছিলে মই হিৰো হুণ্ডাৰ বাইকখন লৈ ডিব্ৰুগড়ৰ পৰা মই গুৱাহাটী গুৱাহাটীৰ পৰা ঘূৰি এনেকৈ শৰাইঘাট শৰাইঘাটৰ পৰা ঘূৰি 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 লখিমপুৰ আহিলোঁ ধেমাজি আহিলোঁ ধেমাজিৰ পৰা পাৰ হৈ মই এইটো কি কয় আকৌ ডিব্ৰুগড় আহিলোঁ মোৰ দুহেজাৰ দুইৰ পৰা মোক মানে মনটো উল খোলাই থাকে যে কি মই এডভেঞ্চাৰ মই ৰাইডিং কৰিব লাগে যিহেতু টুৰিজমৰ লগত মানে তেতিয়া জড়িত নাছিলোঁ কিন্তু মই ফুৰা চকাত বহুত চকী নাছিলোঁ হয় মোৰ মই মানে কি হয় তেতিয়া যেতিয়া সৰুতে মই বাছত বহোঁ ত' মই বাছখনৰ কি হয় মই আগত বহোঁ আৰু যে যোনজনে চলাই তেখেতৰ চব বস্তু মই অধ্যয়ন কৰি থাকোঁ মানে কেনেকৈ চলাই এইটো কি হয় এইটো কি হয় ত' মোৰ এটা বেলেগ এটা চখ আছিলে মই যদি আপুনি আজি গাড়ীখন বেয়া হৈছে মই ইঞ্জিনটো চাই থাকোঁ ভ্ৰমণমুখী মানে মোৰ বেলেগ এটা মানে মই গৈ ভাল পাওঁ কৰি ভাল পাওঁ কিবা এটা কৰি ভাল পাওঁ ত' মই সেই ৰাইডিঙৰ লগত তাৰপিছত জড়িত হৈ গ'লোঁ ৰাইডিঙৰ লগত জড়িত হ'লোঁ শ্ল' ৰাইডাৰ কৰিলোঁ শ্ল' ৰাইড কৰিলোঁ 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 তাৰপিছত মই এটা ৰিয়েলাইজ হ'ল যে কি এইটো এটা ইণ্টাৰেষ্টিং হয় মটৰ চাইকেলৰ মানে বিভিন্ন ধৰণৰ ক্লাব বনোৱা আছে বাইকাৰছ ক্লাব মটৰ চাইকেল ক্লাব বহুত ধৰণৰ মটৰ চাইকেল ক্লাব বনোৱা আছে আৰু যিটোৱে ব্ৰাদাৰহুড ৰেচপঞ্চিবল কৰে ব্ৰাদাৰহুড মানে তাহাঁতৰ ইটো সিটোৰ প্ৰতি ব্ৰাডাৰহুড আছে ত' এইটো এটা তাহাঁতৰ মাজত সোমাই গ'ল মই দেখিলোঁ অঁ এইটো মই তাৰপিছত মই এটা ৰাইডাৰ মানে ৰাইডাৰ হেৰিয়াৰ লগত ক্লাবৰ লগত জড়িত হৈ গ'লোঁ যিটোক ব্লেক হেৰিকান মটৰ চাইকেল ক্লাব তাৰপিছত মই ব্লেক হেৰিকান মটৰ চাইকেল ক্লাবত যেতিয়া সোমাই গ'লো জড়িত হৈ গ'লো মই তেতিয়া বুজিছোঁ অঁ ব্ৰাডাৰহুড কি বস্তু সকলো দিশত আপুনি আপোনাৰ আজি ইয়াৰ পৰা জাৰ্ণি কৰিছে আপুনি ইয়াৰ পৰা গৈছে আপোনাৰ কিবা এটা প্ৰব্লেম হৈছে ধৰি লওক আপুনি ইয়াৰ পৰা দিল্লী গৈছে বাইক লৈ দিল্লীত কিবা এটা প্ৰব্লেম হৈছে আপোনাৰ বাৰ্ডাৰহুড আপোনাৰ ওচৰত আহি যাব আপোনাৰ সকলো ধৰণৰ হেল্প কৰিবলৈ মেডিকেল ক্ষেত্ৰত হওক ফেমিলি ক্ষেত্ৰত হওক আজি যদি মোৰ এই যে যি ঘটনা ঘটিলে

ত' দেটছ এ বাৰ্ডাৰফুল মানে ইমানেই ডিচিপ্লিন এটা ৰাইডিঙত ত' মই ভাবিছোঁ এনেকুৱা ৰাইডিং মই মানে সৌভাগ্য যে কি মই এনেকুৱা এটা ক্লাবত সোমাই আছো যিটো মানে আজিকালি আপুনি বিপদত পৰিলে যে ককাইকে আঁতৰি গুচি যায় আৰু সেনেকুৱা ক্ষেত্ৰত এটা বাইডাৰ ক্লাব আছে বাৰ্ডাৰ যিটো নেকি অকল অসম বা উত্তৰ পূব নহয় ভাৰতৰ ৱৰ্ল্ডত আছে আপুনি যদি যায় বেলেগ ক্ৰান্তিটো পৃথিৱীতে মানুহ কৰে তাতো বাইকিং ক্লাব আছে এডভেঞ্চাৰ ইমানেই ভাল

মোৰ এই মই ফুৰি থকাৰ কাৰণে বিভিন্ন মানুহৰ কথা বতৰা শুনি থাকোঁ কথা বতৰা দেখি থাকোঁ তেতিয়া মানে কি হয় মই অঁ আমি অসমতোতো কৰিব পাৰোঁ ৰিভাৰ টুৰিজিম আমি অসমতো কৰিব পাৰোঁ অকল যে কেৰেলাতে কৰে সেনেকুৱাতো কথা নাই আমি অসমতো কি গড গিফ্টেড আয়ুস ৰেখা এখন আছে আমাৰ আমাৰ অসমীয়াৰ আয়ুস ৰেখাখন আছে তাতোতো আমি বিজনেচ কৰিব পাৰো আমাৰো নাও আছে জাহাজ আছে ইয়াত হাউচ বোট বনাই আমিও কৰিব পাৰো সেই মনোভাৱে আপুনি যেতিয়া কি হয় মানুহৰ জীৱনত হওক জীৱনটো যেতিয়া ওলাই যাব অলপ আপোনাৰ জীৱন কৰিছে দুই হাজাৰ দুইৰ জীৱনত মোৰ জীৱনৰ যাত্ৰাটো বহুত বেলেগ

তাৰপিছত এনেকুৱা ধৰণৰ লৈ পেলাই জড়িত মানে খুব ইচ্ছা কিন্তু ইনফৰ্মেশ্যনৰ বহুত অভাৱ হয় হয়নে এই ইনফৰ্মেশ্যনবিলাকো আমি দিব লাগে হয় আজি কিন্তু বিশেষকৈ মই আমাৰ শিৱসাগৰৰ ৰাজীৱ হাজৰিকা ৰাজক মই ধন্যবাদ জনাব লাগিব কাৰণ মই সেইদিনা ৰাজৰ লগত আপোনাৰ হয় হয় ইউটিউবত

আপুনি মোৰ প্ৰকৃতিৰ ওপৰত ডিপেণ্ডেণ্ট মই মই নিজৰ ওপৰত ডিপেণ্ডেণ্ট নাই মানে কি হ'ল এইবোৰ থাকিবই আৰু প্ৰতিঘাত থাকেই মই বহুত হয় দুখ লাগিছিলে আৰু ইয়াৰ আপোনালোকৰ যি হেৰিয়াৰ বদকাজৰ মাধ্যমেৰে মই অসমবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ আশীৰ্বাদ কৰাৰ কাৰণে আৰু সমগ্ৰ যি মানে অসমবাসী ৰাইজ যিহে যি যোনে আমাক চাই আছে বা যি কৰি আছে আশীৰ্বাদ কৰিবলৈ অন মানে অনুৰোধ জনালোঁ যিহেতু মই বিগত কালচোৱাত আৰু কি আহে বিপদ প্ৰকৃতিৰ পৰা মানে ইমান বিপদ নাহিলেও বেলেগৰ পৰা আহে যেন এনেকুৱা অনুৰোধ নহয় যে সেনেকুৱাই নাহক যাতে আপোনাক অসমবাসী ৰাইজক আশীৰ্বাদ কৰিবলৈ জনালোঁ প্ৰাৰ্থনা জনাব দিলোঁ আৰু এটা হাম্বুল ৰিকুৱেষ্ট আমাৰ চৰকাৰক যাতে মোৰ এই যি সামান্য প্ৰয়াস সামান্য সামান্য প্ৰয়াস আপোনালোকে সুকলমে আপোনালোকে মোক মানে কপাৰেটিভ কৰি যেনেকৈ হ'লেও মোক মোৰ লক্ষ্যস্থান পোৱাই যেন মই এই মানে চৰকাৰলৈ চৰকাৰলৈ বিনম্ৰ অনুৰোধ এই অনুৰোধ ৰক্ষা কৰে যেন মই চৰকাৰক এই মোৰ আহ্বান মানে হয় এতিয়া আপুনি অসমত ফকেল পইণ্টত আছে এতিয়া যদি বৰ্তমান যদি ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ আছে এইটো বিষয় যে আপুনি আজি তেৰদিনীয়া ছয়দিন হ'ল আৰু পাঁচ ছয় দিন আপোনাৰ বাকী আছে চ' আমি একেবাৰে মিড পইণ্টত আছোঁ আৰু আপুনি ফকেল পইণ্টত আছে আপোনাৰ যিটো উদ্দেশ্য লৈ আপুনি আৰম্ভ কৰিছিল মই বিচাৰিছোঁ সেই এপিলটো আপুনি ল'ৰা ছোৱালীখিনিক অসমৰ মানুহক যে ব্ৰহ্মপুত্ৰৰ নদীখনলৈ তেওঁলোকৰ যিটো দায়িত্ব সেইটো আপুনি এই ব্ৰডকাষ্টৰ মাধ্যমেৰে হয় হয় সেইটো মই মোক ক'বলৈ ভাবিছোঁৱেই যে কি মই সকলো অসমবাসীৰ ৰাইজক এই ব্ৰডকাষ্টৰ মাধ্যমেৰে মই এটাই কথা ক'বলৈ বিচাৰিছোঁ যে কি চাওক আপোনালোকে আমাৰ জীৱনৰ এটা অংগ হৈ পৰিছে প্লাষ্টিকটো যিহেতু মই ভাবোঁ আধা লিটাৰ পানীৰ বটলটো হয় ইজি হয় মানুহৰ লৈ ফুৰিবলৈ ইজি হয় মই লৈ ফুৰিবলৈ বেগত ভৰাই ইজি হয় আপোনালোকেই লৈ ফুৰক পানীখিনি খাওক কিন্তু বটলটো আপোনালোকে পেলাই নিদিব দলিয়াই পেলাই নিদিব বা মানে য'ত ৰাখিব লাগে যেনেকৈ আজিকালি দেখিছে ইমান পৌৰ পৌৰ নিগম ইমানেই এডভেঞ্চ ডেভলপ হৈ গ'ল হয় তেখেতলোকক দিয়ক নহ'লে ঘৰলৈ গোটাই ৰাখক বাহিৰৰ ক্ৰান্তি কেনেকে কৰে বাহিৰৰ ক্ৰান্তিটো আপুনি আপুনি যদি যায় যদি কিবা এটা পেলাই দিয়ে তাহাঁতৰ সৰু ল'ৰা ছোৱালীয়ে উঠাই পিনে ডাষ্টবিনত ৰাখি দিয়ে ত' আমিও সেই বস্তুটোকে কৰোচোন আমাৰ ওচৰৰে ধৰক এছিয়াৰে জাপান তেওঁলোকৰ এই বিষয়ে ল'ৰা ছোৱালী পৰিষ্কাৰ পৰিচ্ছন্নতা সকলোতকৈ আগবঢ়াই ভিতৰত আমি কিছুমান বস্তু এডপ্ট কৰিব লাগে মই কওঁ যে কি হয় আমি তুলনা কৰিব নালাগে কিন্তু এডপো কৰিব লাগে কিছুমান বস্তু যেনেকৈ ভাল গুণবোৰ আমি এডপ্ট কৰিব লাগে হয় আমি জানো প্লাষ্টিকৰ পৰা হা আমাৰ পলিউশ্যন হয় হানিকাৰক আছে আমি কিতাপে পত্ৰৰে পঢ়িছোঁ আমি চাইণ্টিফিক মতে কৈছে যে কি এইটো প্লাষ্টিক এটা ডিষ্ট্ৰয় হ'বলৈ চাৰে চাৰিশ বছৰ লাগে তো আমি জানিছোঁ পঢ়িছোঁ আৰু সেই বস্তুটো পঢ়ি শুনি জানি শুনি যদি ভুল কৰিছোঁ সেই ভুল কৰাটো কেতিয়াও শুদ্ধ নহয় মানে কি শুধৰাবলৈ আমাৰ অপশ্যন নাপামগৈ ত' সেইটো কাৰণে কি হৈছে আমি আমি জানি শুনি ভুল নকৰি আমি এটা কাম কৰোঁ যে কি আমি এটাই অসমবাসী ৰাইজৰ যি মানে চবৰে আহ্বান চবকে কৈছোঁ যে কি আপোনালোকৰ মাধ্যমেৰে প্লাষ্টিকটো প্লাষ্টিক ফ্ৰী ব্ৰহ্মপুত্ৰ আমি বনোৱাৰ লগতে প্লাষ্টিক ফ্ৰী অসম আমাৰ যি সোণৰ অসম আছিলে সেইখন আমি আকৌ ঘূৰাই বিচাৰি কৰি ঘূৰাই মানে পাবলৈ আমি আমি চেষ্টা চলাব লাগে যে কি হয় ডেভলপিং মাধ্যমেৰে পুনৰ অসমখন আমি ঠিক আছে আমি গঢ়িব পাৰো আমাৰ যদি আজি ক'বলৈ হয় অসমখনত যে কি প্লাষ্টিক নাই দেই আপোনাৰ মই মই যদি আজি দিল্লীত যদি যাই কওঁ যে কি হামলোকক আছামে যাকে দেখি প্লাষ্টিক নাইয়ে হাউ হাউ আই ফিল মানে প্ৰাউড হাম মই মই ভাবোঁ যে কিমান প্ৰাউড ফ্ৰাউড ফিল কৰিম যে কি ঠিক ওলোক হা প্লাষ্টিক বন নেই হোৱাই লেকিন ওলোক জান্তাহে তো এই বস্তুটোক মানে আমি আমি কৰিব পাৰোঁ আমি গোটেই অসম সেই ৰাইজে যদি এক হয় যে কি আমি প্লাষ্টিকটো ইউজ কৰোঁ মই নাই কোৱা যে কি ইউজ নকৰিবলৈ মই ইউজ কৰি আছোঁ মই নাৱত আহিছোঁ মই পানী পানী লৈ আহিছোঁ বহুতে ছ'চিয়েল মিডিয়াত কমেণ্ট লিখিছে মোক লগৰ এটাই ফোন কৰিছে যে কি তই শুনিছ নাই মই কৈছোঁ কি তই শুনিছ নাই মই কৈছোঁ কি শুনিছ নাই তো মই নেটৱৰ্কটোতো সদায় বেয়াই থাকে মই একো চাব পৰা নাই এটাই লিখিছে যে কি সি পানী বটল লৈ গৈছে যে বোলে আৰে মই পানী নাখাই মই কি খাম জ মই কৈছোঁ যে কি ঠিক আছে নিজে পলিউচন লৈ গৈছে কৈছে মই ঠিক আছে মই কৈছোঁ যে কি মই পানী বটলটো নাখাবলৈ নাই কোৱা মই প্লাষ্টিক ইউজ নকৰিবলৈ নাই কোৱা মই প্লাষ্টিকটো ইউজ কৰক কিন্তু আপুনি সেই বস্তুটো মোক এটলিষ্ট আপোনালোকে বুজি লওক আৰু মই কৈছোঁ যে কি চব ইউজ কৰক মই নকৰিবলৈ নাই কৰা মই এই পানী বটলটো আধা লিটাৰ পানী বটলটো মই কৈছোঁ যে কি লৈ ফুৰক চিপছটো খুৱাওক প্লাষ্টিক কেৰিবেগটো লৈ যাওক মই নাযাবলৈ কাকো নাই কোৱা অনুৰোধ কৰা নাই কিন্তু মই কৈছোঁ যে কি লৈ যাওক কিন্তু সঠিক ইউজ কৰক আমি কিছুমান বাহিৰৰ কাণ্ট্ৰিৰ পৰা সেই গুণবোৰ আমি এডপ্ট কৰোঁ যদি আমি আকৌ বহুত কথা বুজিব পাৰিব এতিয়া মই মোৰ মোৰ মগজত মোৰ হেৰিয়াত সোমালে যে কি মই নাও বনাবলৈ মই ৰিজ আৰু ৰিছিলো সেইখন আৰু সেইখন যদি মই কোনোবা ফ্লাড এৰিয়া মানুহক দিওঁ ত' তেখেতে মানে বহুত মই বহুত মোক আশীৰ্বাদ দিব বুলি ভাবোঁ বহুত আশীৰ্বাদ দিব তেখেতলোকৰ কাৰণে যোন ফ্লেট এৰিয়াত থাকে তেখেতৰ এখন নাও থকা মানে আমাৰ এখন বিলাসী বাহন থকা মই নলবাৰী গাঁৱত মনত আছে বৰমাই মোৰ বৰমাই এইবাৰ মই তেতিয়া তিনি চাৰি বছৰ বয়স হ'ব গাঁৱত ঘৰৰ পিছপিনে পুখুৰী আছে হয় বৰমাই তিনিডাল কলগছ কাটি শলা বাঁহৰ শলা দি পেলাই মাৰি ভূৰ ভোৰ কেনেকৈ বনায় হয় কাৰণ তাত খুব বানপানী হয় হয় বানপানী হ'লে কি ধৰণে মানে সেই সময়ত ভুৰ বনাই পেলাই বাচি থাকে চলাব শিকাইছিল গতিকে যদি ভোৰ কলগছ কাটি পেলাই বনাব পাৰে প্লাষ্টিকৰ বটল বিলাক জমা কৰি নাৱৰ ভিৰিয়া নহলেও মই নহয় বানপানীৰ সময়ত মই নহয় ক'লোৱেচোন মই যিটো প্ৰচেছ বনাইছিলো প্ৰথমেটো তলৰ বেচটোয়ে বনাইছিলো চিধাকৈ কিন্তু তাৰ মই লেয়াৰকেইটা ওখ কৰি দিছিলো যে কি দেখিছে আপুনি কলগছডাল কিমান শকত তাৰ মানে তাৰ তুলনাত আপুনি লেয়াৰটো বনাই দিয়ক আপুনি এক লেয়াৰ দুই লেয়াৰ তিনি লেয়াৰ চাৰি লেয়াৰ কিমান লোড দিব সিমানটো লেয়াৰো আপুনি ওপৰলৈ নালাগে আপুনি নাও হেৰিটো ডিজাইন দিবলৈ আজি মই আপোনাৰ লগত যেতিয়া কথা পাতিলোঁ তেতিয়া আপুনি মানে খুব নিৰাশ হৈ আছিলে হয় আপুনি মোক এটা আশাৰতে ক'লে যে এই মোৰ মানে খুব আপোনাক লগহে পাম আৰু গুচি যাম হয়তো পডকাছটো কৰাৰো ইচ্ছা নোহোৱা হৈ গৈছে আপোনালৈ মোৰ এটাই অনুৰোধ যে প্ৰকৃতিৰ কথা ভাবক যে প্ৰকৃতিয়ে কিমান বাধা পাইছে আমি প্লাষ্টিক ব্যৱহাৰ কৰিছোঁ হয়নে আমি গছ কাটিছোঁ আমি জীৱ জন্তুক ক্ষতি কৰিছোঁ কিন্তু প্ৰকৃতিয়ে আমাক তথাপিও এতিয়ালৈকে সহ্য কৰি আছে গতিকে আপোনালৈও অনুৰোধ যে আপোনাৰ এনেকুৱা বাধাবিলাকক আপুনি ভাবক যে মইনো কি বাধা পাইছোঁ প্ৰকৃতিয়ে কিমান বাধা পাইছে হয় গতিকে মনটো ভাঙি নিদি পেলাই ভাঙি মানে কি হয় যেতিয়া চ' কপাৰেটিভ নাপালে মই মোক বেলেগ সাহায্য দিব বিচৰা নাই মোক কোৱাও নাই ৰিকুৱেষ্ট কৰা নাই এটলিষ্ট মানে গভৰ্ণমেণ্ট ফালৰ পৰা মোক যদি কপাৰেটিভ কৰে যে কি আপুনি গেট আউট ফ্ৰম মাই হাউচ বুলি যেতিয়া কৈ দিয়ে আপোনাৰ মানে আৰু ক'বলৈ হ'লে বেয়া লাগিবই কাৰণ অসমখন মই সেই নদীখনক মোৰ চফা কৰাৰ দায়িত্ব আৰু যদি মোক কাইলৈ যদি মানুহে ক'ব তোৰ নদীখনত তোৰে এণ্ট্ৰি নাই গেট আউট তই কি কি চফা কৰিবলৈ এটা দিন আপুনি মাত্ৰ কেইটামান ঘণ্টা লাগিলে হয় আপুনি কাজিৰঙাখন ক্ৰছ কৰিব হয় তেওঁলোকে এখন বৰ্ড দি পেলাই আপোনাৰ গাৰ্ড দি পেলাই যাতে আপুনি বোলে যদি ভাবিছে যে আপুনি তাত প্ৰচিং কৰিব আহিছে যদি তেওঁলোকে ৰাইফল দিয়ক হয়নে আপুনি গছ কাটিব আহিছে বুলি ভাবিলে লগত আপুনি একো কৰিব নোৱাৰে তেওঁলোকে পাৰ কৰি দিয়ক পাৰ কৰি দিয়ক বা তেখেতলোকে মোৰ জীৱনৰ কথা ভাবিছে যদিও তেখেতলোকে মোক হেৰি এইটো কি কয় পানী বাঢ়িছে জীৱন প্ৰব্লেম হৈছে তেখেতলোকে মোক ৰেস্কিউ বোৰ্ড দিয়ক

যে কি আপুনি গভমেণ্টক ইনফৰ্মেশ্যন দিব লাগিব তাৰ মানে কি হ'ল আপুনি আজি মই এতিয়া মানে কি অনুভৱ কৰিছো অনুতাপ কৰিছোঁ যে কি হয় মই কেলেই নকৰিলো আৰু এটা কথা কি জানে মানুহ অমায়িক হ'ব লাগে কিন্তু মই ভাবোঁ যে বহুতখিনি ক্ষেত্ৰত আমাৰ এই নদীৰ দুই পাৰে থকা মানুহখিনিৰ যিখিনি অমায়িকতা আমি চব একচেপ্ট মানি লওঁ হয়নে মানি লওঁ আমাৰ অমায়িকতাৰ কাৰণেও কিন্তু বহুতে বাহিৰৰ পৰা বিশেষকৈ যিখিনি দেখিছোঁ যে নৰ্থ ইণ্ডিয়া চাউথ ইণ্ডিয়াৰ পৰা যিখিনি মানুহ অফিচাৰ আহে আমাৰ অমায়িকতাত তেওঁলোকে বহুত সময়ত কিবা উইকনেছ বুলিও ভাবে যে এই ভয়াটোৰ মানুহ নেকি এইবিলাক হয় এইবোৰ ভয়াতো আমি চব ভয় হয় হয় ইহঁতক মানে এই চুপ বুলি ক'লে বহি থাকিব নেকি এনেকুৱা ধৰণৰ এটা মনোভাৱ লৈ আহে যেন মোৰ লাগে মোৰ মই মই কিন্তু মই সেইটো দুখ অনন্ত দুখ পাইছিলোঁ যদি ক ক'পাৰ্টি কৰাহেঁতেন মই সঁচাকৈ মোৰ নেক্সট ষ্টেপলৈ নেক্সট মোৰ যি আকৌ উৎসাহ বাঢ়িছিলে যেনেকৈ অসমবাসী ৰাইজৰ যেনেকৈ মই আৰু কিবা এটা কৰাৰ হেঁপাহ হেঁপাহ মোৰ যি আছিলে মোৰ সঁচাকৈ মই আজি মানে এতিয়ালৈকে ভাগি গৈছে হয়তো মই নাজানো পিছলৈ কি হয়গৈ কিন্তু মোৰ আপোনাৰ মাধ্যমত কৈছোঁ যে কি মইতো মনতে ঠানি লৈছিলোঁ যে কি হয় মোৰ সমাপ্ত হ'ল মোৰ প্লাষ্টিক কৰাৰ মোৰ এই চাৰি বছৰ কাম কৰিলোঁ যে কি কাম কৰিলোঁ মই প্ৰকৃতিক যি পাৰিলোঁ দি দিলোঁ আৰু যিটো মই আৰু কিমান পাৰ্মিশ্যন ওলাই থাকিম চাওক মই এটা কথা কৈছোঁ ঠিক আছে মোৰ ঘৰৰ কাষত যদি কাজিৰঙাখন থাকিলেহেঁতেন মই ডেফিনেটলি আহি মই পাৰ্মিশ্যন ল'লোহিহেতেন মই যদি মোৰ মই নাওখন লৈ আহিবলৈ মই পাৰ্মিশ্যন ল'বলৈ মই ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ যাব লাগে তেতিয়াহ'লে মই কাইলৈ আহি মই গুৱাহাটীলৈকে যাম বাৰু আপুনি কওকচোন মই আপুনি মই যদি অসমখনক লৈ চিন্তা কৰি কিবা এটা কাম কৰিছোঁ মই প্ৰকৃতিক লৈ কাম কৰিছোঁ তাতে যদি তেৰ দিনীয়া দিনীয়া যাত্ৰা এটা ওলোৱাৰ আগত আপোনাৰ কিমান কৰ্ম থাকে সেই কৰ্মখিনিৰ মাজতো নিজৰ ফেমিলিজ আছে নিজৰ পৰিয়াল চব আছে মোৰ বিজনেচ আছে সব বস্তুটো মই ছেটিং কৰি আহিব লাগিব প্ৰকৃতিক সময় দিয়াৰ সময় আগতেও যে কি আপুনি মই ছেটিং কৰিব লাগিব মোৰ কৰ্ম বহুত আছে আৰু যদি মই ব্যক্তিগত যেনেকৈ আমাৰ জাহাজবোৰ চলে আমি ইনফৰ্মেশ্যন দিওঁ তেতিয়া আমি টুৰিষ্ট আছে আৰু মই অসমখন মোৰ বুলি ভাবোঁ মোৰ অসম আম সেইকাৰণে অসমৰ কথা চিন্তা কৰি আছোঁ অসমৰ অসমীয়াৰ কাৰণে চিন্তা কৰি আছোঁ যে কি অসমখনক কেনেকৈ আমি পল্যুষণমুক্ত বা ব্ৰহ্মপুত্ৰখনক কৰিব লাগে এই বস্তুটো আমি চিন্তা কৰি আছোঁ ডিপলি সোমাই গৈছোঁ আমি ডিপলি সোমাই গৈছোঁ আমি এবাৰ এই এই বস্তুটোত ডিপলি যেতিয়া সোমাই যায় ডিপলি সোমাই যোৱাৰ পিছত আপোনাক যদি কোনোবাই বাধা প্ৰদান কৰে আপোনাৰ ডেফিনেটলি আঘাত হয় সেই আঘাত যেতিয়া লাগে আপোনাৰ আৰু কৰ্ম জীৱনলৈ যাবলৈ আকৌ হয় মই ঠিক আছে কাম কৰিম বেলেগেও যেনেকৈ কৰি আছে আপুনি মই যেনেকৈ আছোঁ চবেই যেনেকৈ আছে তেনেকৈ মই নিজৰ কৰ্ম কৰি যাম দুসাজ খাম দুসাজ ইয়াত এটা ডাঙৰ সমস্যা কি জানে আপুনি কাজিৰঙাত সোমাল আজি কাজিৰঙা পাৰ হ'ল তাৰ মাজত আপুনি তেওঁলোকৰ এটা দায়িত্ব হিচাপে আহিব পাৰে এই এইটো হৈছে দায়িত্বৰ পৰা হাত সৰা সহজ উপায় হয় যে এওঁলোকক পাৰ্মিশ্যন নাই শ্বৰ্টকাটটো আনিলে নাই নাই নহয় সেইটোৱে হয় সেইটোৱে হয় মেইন ৰিজনটো আপুনি মই তেখেতৰ লোকৰ দায়িত্ব এটা বাঢ়ি গ'লহেঁতেন যদি মই তাত এণ্টাৰ কৰিলোঁহেতেন এতিয়া যেনেকৈ তেজপুৰত আহিছোঁ তেজপুৰৰ দায়িত্ব এটা আহি গ'ল যেনেকে মই যদি বেলেগ জেগাত যাওঁ মাজুলী গৈছো মাজুলীৰ দায়িত্ব আহিলেহেঁতেন এই কাজিৰঙাত যে সোমালো তেওঁলোকে এইটোৱে মই উপলব্ধি কৰিছো আপুনি মোৰ মনৰ কথাটো ক'লে যে কি তেখেতলোকে ভাবিলে যে কি ইয়াক মই পাৰ কৰাই নদীয়েদি যাবলৈ নিদিওঁ বা ওপৰেদি গুচি যাওক মই আমাক

নদীৰ পাৰৰ যিমানখিনি অঞ্চল আছে সকলোৱে গুৱাহাটী কেনেকে পাওঁগৈ মোৰ লক্ষ্য মই মোৰ যি সতীৰ্থ কেইজনৰ মন একদম ভাগি গৈছে হয় মই মই মনটো বুজাই ৰাখিছো কিন্তু তেখেতলোকৰ সতীৰ্থ কেইজনৰ আৰু ভাগি গৈছে তেখেতলোকে মই যেতিয়া বথা মাৰিছে

তো মই সেইবুলি বুজাব লাগিব যে কি তেওঁ মানে মনত দুখ হয় যে কি চব কিবা এটা হ'লে চবৰে মোৰ জড়িত হৈ আছে বুজিছোঁ মই তেখেতলোকে হয় তেখেতলোকে মানে

মোৰ লগত চবেই জাৰ্ণিটো কৰি আছে মানসিকভাৱে যোনে মোৰ ওতপোতভাৱে জড়িত মোৰ লগত ফেমিলি মেম্বাৰ্ছ মোৰ ফ্ৰেণ্ডছ মোৰ মানে আপুনি ডেইলি ডেইলি মোৰ ফ্ৰেণ্ডছে ফোন কৰিব মোৰ ঘৰৰ মোৰ গাঁৱৰ মানুহে ফোন কৰিব মোক চবেই খবৰ লৈ আছে মই মোৰ ফালৰ পৰা আপোনাৰ পৰিয়ালৰ সকলোকে ক'ব বিচাৰিছোঁ যে আমি গৰ্ব কৰিছোঁ গতিকে আপোনালোকৰ কাৰণেতো বহুত ডাঙৰ গৰ্বৰ কথা যে আপোনালোকৰ ঘৰৰ সন্তান আহি এনেকুৱা ধৰণৰ এটা পদক্ষেপ লৈছে আৰু এতিয়া বৰ্তমান পৃথিৱীত এনেকুৱা মানুহ খুব কম আছে যোনে ইয়াক পৃথিৱীত কিবা এটা সলনি কৰাৰ প্ৰয়াস কৰিছে মানুহে কি হৈছে যে কেনেকৈ ধন ঘটিব পাৰি কেনেকৈ নিজৰ সা সুবিধা কিমান ভাল কাপোৰ পিন্ধিব পাৰোঁ ভাল গাড়ী এখন চলাব পাৰোঁ মোবাইলটো ৰিচাৰ্জ কৰিলে হ'ল তাৰপিছত ছেটেলাইট টিভি হওক বা আপোনাৰ জিঅ' কানেকশ্যন এটা লৈ পেলাই ডাটা কিমান কনজিউম কৰিব পাৰোঁ এই লৈ ব্যস্ততাৰ মাজত যোনে ওলাই আহি প্ৰকৃতিৰ লগত এনেকুৱা ধৰণৰ এটা পদক্ষেপ লৈছে আপোনালোকৰ যথেষ্ট গৰ্বৰ কথা আমি অসমবাসী গৰ্ব গৰ্বিত গতিকে আপোনালোকে পৰিয়াল হিচাপে যথেষ্ট গৰ্ব কৰিব পাৰে গতিকে আমি সকলো বুমনিৰ সাহস হ'ব লাগে বাধা হ'ব নালাগে আমি সকলো আপোনাৰ সাহস সাহস হ'লে ডেফিনেটলি আকৌ বেলেগ বেলেগ মনলৈ নতুন ভাৱ উদয় হৈ আহে যেতিয়া সাহস পায় বাধা নিদিয়ে চাওক আপুনি এটা মই ইয়াতে একদম সময় ক'ম মই যিহেতু মই ক'বলৈ বিচাৰিছোঁ আপুনি এটা ৰিচাৰ্জ কৰি আছে যদি ৰিচাৰ্জটোত আপোনাক গভৰ্ণমেণ্টে ছাপৰ্ট দিয়ে বা কোনোবাই ছাপৰ্ট দিয়ে তো আপুনি ৰিচাৰ্ছটো কৰিবলৈ সাহস পাব আপুনি যদি ৰিচাৰ্চটো কৰাৰ আগতে আপোনাক বাধা প্ৰদান দিয়ে আপোনাৰ নেক্সট আপুনি ৰিচাৰ্ছ কৰিবলৈ মন নাযাব তো এনেকুৱাই কথা মানে আপুনি এটা মোৰ নতুন ভাৱ আকৌ উদয় হ'ব যেতিয়া মই ছাকচেছ হ'ম বা মই গৈ পালোঁ আকৌ এটা নতুন নতুন ভাৱ উদয় হ'ব প্ৰকৃতিৰ লগত কাম কৰিবলৈ সুযোগ পাম আৰু আমি সুযোগ আৰু ৰাইজক আহ্বান জনাবলৈ আকৌ এটা আমি হেৰি পাম অঁ আমি মই ইয়াৰ ভিতৰতে ক'ব বিচাৰিছোঁ মই ফেমাছ হ'বলৈ এইটো কৰা নাই মই একদম ডেফিনেটলি মই মনৰ পৰা কৈছোঁ যে কি মই ফেমাছ হ'বলৈ একো কৰা নাই মোক লাগে খালী মই প্ৰকৃতি কাম কৰি আছোঁ মই প্ৰকৃতি কাম কৰি যাম আৰু মই যদিও এনেকুৱা কাম কৰিবলৈ যদি মই অপৰচুনিটি বা মই আৰু মনত মই নোৱাৰোঁ তেওঁ কিন্তু মই পানী বটলটো নেপেলাওঁ মই ঘৰৰ মই খোজকাঢ়ি যোৱা সময়ত যিমান পাম প্লাষ্টিক বটল মই আকৌ বটল হওক প্লাষ্টিক মই গোটাই মই নিজৰ মানে সঠিক স্থানত কিন্তু আপুনি ফেমাছ হ'বলৈ বিচৰা নাই আমাক কিন্তু ফেমাছ মানুহৰ প্ৰয়োজন আছে কিয় জানে আমাক আমিৰ খান চলমান খান বা শ্বাহৰুখ খানে পানীৰ বটল ব্যৱহাৰ নকৰিব বুলি কোৱাতকৈ আমাৰ ইয়াত বুমণি গগৈ আৰু ওলাব লাগে যোনে আমাক কৰ্মক্ষেত্ৰত কৰি দেখুৱাই পেলাই যে মই এনেকুৱা এটা পদক্ষেপ লৈছোঁ গতিকে আমাৰ কিন্তু ইচ্ছা যে আপুনি যথেষ্ট ফেমাছ হওক যাতে ভৱিষ্যতলৈ মানুহক অকল প্লাষ্টিক বটল নহয় গছ যে কাটিব নালাগে গছ ৰুব লাগে মই যাদৱ পায়েং ডাঙৰীয়া তেওঁৰ লগতো মূলাইকাঠনি এটা পঠেষ্ট কৰিছিলোঁ গতিকে তেওঁৰ নিচিনা আপুনিও আৰু পদক্ষেপ লৈ পেলাই অসমৰ মানুহক প্ৰকৃতিৰ প্ৰতি প্ৰকৃতিৰ লগত জীয়াই থকাৰ প্ৰতি বিভিন্ন ধৰণৰ যাতে শিক্ষা দিব পাৰে সিমানটো হোৱাকৈ ফেমাছ হোৱাটো মোৰ মোৰ মনৰ ইচ্ছা যে আপুনি মই একদম বিচৰা নাই মই তিনি বছৰ কাম কৰি আছিলোঁ মই লুকাইয়ে কাম কৰি আছো মই লুকাই কাম কৰি ভাল পাওঁ কথা কোৱাৰ অভিজ্ঞতা নাই মই কৰ্ম কৰি ভাল পাওঁ কথা কোৱাতকৈ কৰ্ম কৰি বেছি ভাল পাওঁ তো মই একো ফেমাছ হোৱাৰ মোৰ কোনো উদ্দেশ্য নাই মই কাম কৰি ভাল পাওঁ কিন্তু অট'মেটিকলি কি হৈছে মই নিজেই নাজানো আৰু লাহে লাহে মানুহে হয় তেখেতলোকে ছাপৰ্ট কৰিছে আশীৰ্বাদ কৰিছে অসমবাসীৰ কাম এই এই পদক্ষেপক আঁকোৱালি লৈছে মই আনন্দিত হৈছোঁ সেইটো কাৰণে আনন্দিত হৈছোঁ যে কি আঁকোৱালি লোৱাৰ কাৰণে হয় মই বি মোৰ বিশ্বাস যে কি লাহে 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 মানুহৰ এই যি আমাৰ প্লাষ্টিক বটল ইউজ কৰক তাক দলিয়াই নেপেলাব অদ য'তে ত'তে নেপেলাব এই যিটো আমি শ্লোগান আমাৰ যি উদ্দেশ্য সেই উদ্দেশ্যটো লাহে লাহে তেখেতলোকে বুজি উঠক সেই বুজি উঠাৰ উদ্দেশ্যৰে যিটো কাম কৰি আছোঁ এদিন নহয় এদিন আজি মই কাইলৈ যদি মই নকৰোঁ নেক্সট এজন প্ৰজন্মই ওলাব কৰিব আৰু সেই আশাৰে মই সকলো অসমবাসী ৰাইজক ইয়াৰ পৰা আপোনাৰ পৰা ধন্যবাদ আৰু মানে শুভেচ্ছা দিবলৈ আগন্তক যি চাৰিদিনীয়া মোৰ যি যাত্ৰা আছে যাত্ৰাত সু সুকলমে সু বাধা বিঘিনি নোহোৱাকৈ যাতে কমপ্লিট কৰিব পাৰোঁ তাৰে আশীৰ্বাদ প্ৰাৰ্থনা কৰিবলৈ অনুৰোধ জনাই আমি সকলো অসমবাসীয়ে প্ৰাৰ্থনা জনাম আৰু বহুত বহুত ধন্যবাদ প্ৰাসংগিকত অহাৰ বাবে আৰু এদিন ল'ৰা ছোৱালীখিনিক এডভেঞ্চাৰ স্পৰ্টছ কেম্পিং কেনেকৈ কৰিব লাগে হয় ষ্ট'ভ বনাই কেনেকৈ জংঘলত চাপৰিৰ মাজত ৰান্ধি খাব লাগে তাৰ বিষয়ে এদিন আলোচনা হয় ডেফিনেটলি আমি আকৌ এদিন লগ হ'ম আমি মোৰ জীৱনৰ হিষ্ট্ৰি হয় মই এ বি চি ডি কেনেকৈ বনালোঁ হয় মই ক'ৰ পৰা আহি কি কৰিলোঁ হয় গোটেই জীৱনৰ মোৰ হিষ্ট্ৰিখিনি মই আপোনালোকক মই আপোনাৰ লগত শ্বেয়াৰ কৰিম হয় মোৰ বহুত ডাঙৰ এটা মানে হিষ্ট্ৰি আছে জনাই জানে ৰাজদাই জানে আপোনাৰ ৰাজদাই জানে জনাই জানে ইণ্টাৰেষ্টিং মানে মোৰ লাইফটো কেনেকৈ কি কৰিলোঁ ক'ত কৰিলোঁ কিহৰ কাৰণে মই প্ৰকৃতিৰ লগত জড়িত হৈ গ'লোঁ ত' এইবোৰ বেলেগ এটা বহুত ডাঙৰ দীঘলীয়া বাৰ্তা হ'ব ত' সেইটো কাৰণে আপুনি মই আকৌ এদিন আপোনাক লগ পোৱাৰ কিন্তু মই যি ক মোৰ লক্ষ্য উদ্দেশ্য সফল হওক তাৰে কামনা কৰিবলৈ মই অনুৰোধ জনালো ধন্যবাদ ধন্যবাদ